ডকুমেন্টারি বোঝা যায় ভাই এখন সময় গেলে না বেশি রিফ্লেকশন আমি তুমি থাকি বলে কাকলি
11:30 আমি আৰম্ভ কৰিব পাৰো কাকলি কাকলি কাম হবে দে আৰম্ভ কৰো মুটো অফ কৰি উলাই ফটো কইলে হ'ব না ফটো ফটো কমাই দে বাইদেউ আৰম্ভ কৰোঁ নমস্কাৰ বিংশ শতাব্দীৰ অসমৰ এগৰাকী বিশিষ্ট লেখক সমালোচক সাংবাদিক তথা এক ব্যতিক্ৰমী ব্যক্তিত্ব মুনীন বৰকটকীদেৱৰ আজি 105 বছৰীয়া জন্মদিৱস উপলক্ষে আপোনালোক সদৌতিকে জনালো। আজি আহিন আৰু কাতিৰ সংক্ৰান্তি, অসমীয়াৰ বাপতিসাহোন পবিত্ৰ কাতি বিহু। কাতি বিহু উপলক্ষেও আপোনালোক আটাইলৈ হিয়া ভৰা উলহ শুভকামনা আৰু মান্যানুসৰি সেৱা আৰু স্নেহ জ্ঞাপন কৰিলোঁ। এই দুই উপলক্ষৰ উপৰি আজিৰ এই আয়োজনৰ প্ৰধান উপলক্ষ হ'ল ইতিমধ্যে অসমীয়া সাহিত্য আৰু অলপ বহলকৈ আমাৰ সমাজ জীৱনত এক সুকীয়া পৰিস্থিতিৰে সমুজ্জ্বল মুনীন বৰকটকী সাহিত্য বঁটাৰ ৰূপালী জয়ন্তী উদযাপন। মহৎপ্ৰাণ মুনীন বৰকটকীদেৱৰ স্মৃতি ৰক্ষাৰ্থে গঠিত মুনীন বৰকটকী স্মাৰক ন্যাসৰ উদ্যোগত 1995 চনত আৰম্ভ হোৱা ন্যাসৰ আলোকসন্ধানী বৌদ্ধিক সন্তান মুনীন বৰকটকী সাহিত্য বঁটাই এই বছৰতে ইয়াৰ জীৱনৰ 25টা গৌৰৱ উজ্জ্বল বৰ্ষ সম্পূৰ্ণ কৰিলে। মুনীন বৰকটকী সাহিত্য বঁটাৰ ৰূপালী জয়ন্তী উপলক্ষে আজি মুনীন বৰকটকীদেৱৰ 105 বছৰীয়া জন্মদিৱস এই বিশেষ বক্তৃতাৰ আয়োজন। মই মুনীন বৰকটকী স্মাৰক ন্যাসৰ হৈ আজিৰ এই অনলাইন বক্তৃতা অনুষ্ঠানলৈ মুখ্য বক্তা বিশিষ্ট কাহিনীকাৰ সমালোচক তেজপুৰ বিশ্ববিদ্যালয়ৰ এসময়ৰ ভাৰপ্ৰাপ্ত উপাচাৰ্য অৱসৰপ্ৰাপ্ত অধ্যাপক মদন শৰ্মাদেৱ স্বাগতম জনোৱাৰ উপৰি আজিৰ পেনেলত উপস্থিত মুনীন বৰকটকী বঁটা বিজয়ী কবি শ্ৰী কুশল দত্ত, আন এগৰাকী মুনীন বৰকটকী বঁটা বিজয়ী সমালোচক শ্ৰী জ্যোতি খাটনিয়াৰ আৰু মুনীন বৰকটকী স্মাৰক ন্যাসৰ ন্যাসৰক্ষী ডক্টৰ মীনাক্ষী বৰকটকী বাইদেউৰ লগতে অনলাইন যোগে সমবেত ফেচবুকৰ সমূহ দৰ্শক শ্ৰোতা সম্ভাষণ জ্ঞাপন কৰিলো। সভাৰ আৰম্ভণিতে মই মুনীন বৰকটকী স্মাৰক ন্যাসৰ ন্যাসৰক্ষী ডক্টৰ মীনাক্ষী বৰকটকী বাইদেউক আদৰণি ভাষণ প্ৰদান কৰিবলৈ আহ্বান জনালো। ধন্যবাদ। নমস্কাৰ। মুনীন বৰকটকী সাহিত্য বঁটাৰ ৰূপালী জয়ন্তী উপলক্ষে এই সভাৰ আয়োজন কৰা হৈছে। আমি এই জয়ন্তী ডাঙৰকৈ উদযাপন কৰিম বুলি আশা কৰিছিলোঁ, কিন্তু কোভিডজনিত বৰ্তমান পৰিস্থিতিৰ কাৰণে সেয়া সম্ভৱ হৈ নুঠিল। গতিকে এই সভাখন অনলাইন পতাৰ সিদ্ধান্ত লোৱা হ'ল। আজিৰ এই সভাত উপস্থিত থকা সকলো শ্ৰোতা দৰ্শকক মই ধন্যবাদ জনাইছোঁ আৰু এই সভালৈ আদৰিছোঁ। বিশিষ্ট লেখক, সমালোচক আৰু মোৰ পিতৃ মুনীন বৰকটকীৰ 1993 চনত দেহাৱসান ঘটে। তেখেতৰ পুণ্য স্মৃতিত 1994 চনত মুনীন বৰকটকী স্মাৰক ন্যাস স্থাপন কৰা হয়। লেখিকাক সদায় উৎসাহ আৰু উদগনি জনাব বিচৰা মোৰ দেউতাৰ নামত অনুষ্ঠিত মুনীন বৰকটকী সাহিত্য বঁটাই হ'ল এই ন্যাসৰ এটা প্ৰধান কৰ্মসূচী। মুনীন বৰকটকী বঁটা প্ৰথমবাৰৰ বাবে 1995 চনত প্ৰদান কৰা হৈছিল আৰু তেতিয়াৰে পৰা আজিলৈকে প্ৰত্যেক বছৰে ন্যাসে এগৰাকী বা দুগৰাকী উদীয়মান লেখক লেখিকাক এই বঁটাৰে সন্মানিত কৰি আহিছে। যোৱা 25 বছৰত মুঠতে 46জন প্ৰতিভাশালী লেখক লেখিকাই এই বঁটা লাভ কৰিছে। আমাৰ 2003 চনৰ বঁটা বিজয়ী বিশিষ্ট কবি কুশল দত্তই এই বিষয়ত এটা দ্ৰুত খতিয়ান ইয়াৰ পিছতেই দাঙি ধৰিব। এই বঁটাৰ সফলতাৰ বিষয়ে আমি ন্যাসৰ পৰা একো ক'ব নিবিচাৰোঁ,
কিন্তু আমি আৰম্ভণিৰে পৰা নিষ্ঠা আৰু সততাৰে এই বঁটাৰ মৰ্যাদা অব্যাহত ৰাখিবলৈ চেষ্টা কৰি আহিছোঁ। এইখিনিতে মই আমাৰ এই 25 বছৰীয়া যাত্ৰা যিসকলে আমাক সহযোগ কৰি আহিছে সেই সকলোৰে শলাগ ল'বলৈ বিচাৰিছোঁ। বিশেষকৈ বঁটা বাছনি সমিতিৰ মাননীয় সদস্যসকল আৰু বঁটা পৰিচালনা সমিতিৰ সদস্যসকলক। আমাৰ বঁটা বিজয়ীসকলৰ মাজৰ পৰা বহু কেইজন কেইগৰাকীয়ে ইতিমধ্যে অন্য বিশিষ্ট বঁটা আৰু সন্মান লাভ কৰিছে। তেখেতসকলে তেওঁলোকৰ সাহিত্য কৰ্ম আৰু সৃষ্টিৰে নিজৰ সুনাম অৰ্জন কৰাৰ লগতে বঁটাৰ সৌষ্ঠৱো বঢ়াইছে। সেয়েহে আজি অনুভৱ হৈছে যেন এই বঁটাই উদীয়মান প্ৰতিভাক উদগনি দি উলিয়াই আনিবলৈ সক্ষম হৈছে আৰু এই বঁটাই যেন ইতিমধ্যে অসমীয়া সাহিত্য জগতত বহলকৈ অসমীয়া মানসত স্বীকৃতি আৰু প্ৰতিষ্ঠা লাভ কৰিছে। আজিৰ সভাৰ প্ৰধান উদ্দেশ্য হৈছে আমাৰ বঁটা বিজয়ীসকলক অভিনন্দন আৰু সম্ভাষণ জনোৱাৰ লগতে এই বঁটাৰ সোণালী জয়ন্তী উদযাপন কৰা। সেই উদ্দেশ্য পূৰণ কৰিবলৈ বিশিষ্ট লেখক আৰু শিক্ষাবিদ ডক্টৰ মদন শৰ্মা ডাঙৰীয়াক আমন্ত্ৰণ কৰি অনা হৈছে ৰূপালী জয়ন্তী বিশেষ বক্তৃতা প্ৰদান কৰিবলৈ। তেখেতৰ বিষয় হ'ল অসমীয়া সাহিত্যত সৃষ্টিশীলতা, সম্ভাৱনা আৰু প্ৰত্যাহ্বান। লগতে তেখেতে আমাৰ বঁটা বিজয়ীসকলৰ সাহিত্যৰাজিৰ বিষয়েও এটা মূল্যায়ন আৰু অসমীয়া সাহিত্যলৈ তেখেতসকলৰ অৱদানৰ বিষয়ে আলোকপাত কৰিব বুলি মই আশা ৰাখিছোঁ। প্ৰফেচাৰ শৰ্মাই আমাৰ অনুৰোধ ৰক্ষা কৰি আজিৰ এই ৰূপালী জয়ন্তী বক্তৃতা প্ৰদান কৰিবলৈ সন্মতি দিয়াৰ বাবে মই তেখেতক ধন্যবাদ জনাইছোঁ আৰু এই সভালৈ আদৰিছোঁ। বক্তৃতা অনুষ্ঠানৰ পাছতে বঁটা বিজয়ীসকলৰ নিৰ্বাচিত লেখনিৰ দুখন সংকলনৰ প্ৰকাশনৰ বাৰ্তা আজি এই সভাতে আনুষ্ঠানিকভাৱে দিয়া হ'ব, এখন অসমীয়াত আৰু আনখন ইংৰাজী অনুবাদত। তদুপৰি আজি কাতি বিহুৰ দিনা মোৰ পিতৃ মুনীন বৰকটকীৰ 105 সংখ্যক জন্মদিনত তেখেতৰ দিনপঞ্জীৰ ভিত্তিত লিখা ফিকশ্যনেলাইজ বায়'গ্ৰাফী এখনৰ অসমীয়া সংস্কৰণৰ এধুমুকিও দেখুওৱা হ'ব। আমাৰ 2015 চনৰ বঁটা বিজয়ী বিশিষ্ট লেখক জ্যোতি খাটনিয়াৰে এই বিষয়ে অলপ পাছতে বিতংভাৱে ক'ব। আজিৰ সভাত অংশগ্ৰহণ কৰি এই বঁটা আৰু আজিৰ বক্তাক সন্মান জনোৱাৰ লগতে আমাৰ বঁটা বিজয়ীসকলৰ সাহিত্য সাধনাক উৎসাহ আৰু স্বীকৃতি জনোৱাৰ বাবে মই আজি উপস্থিত সকলোৰে ধন্যবাদ জনাইছোঁ। তদুপৰি এতিয়ালৈ যিসকলে বঁটাৰ বাবে আবেদন জনাইছে তেওঁলোকলৈও মোৰ কৃতজ্ঞতা আৰু অভিনন্দন থাকিল। তেওঁলোকৰ অংশগ্ৰহণে বঁটাটোৰ সৌষ্ঠৱ বৃদ্ধি কৰিছে। শেষত সকলো বঁটা বিজয়ীক মই মোৰ ব্যক্তিগত তৰফৰ পৰা আৰু ন্যাসৰ হৈ অভিনন্দন জনাইছোঁ আৰু আশা ৰাখিছোঁ যাতে তেখেতসকলৰ সাহিত্য কৰ্মই এই বঁটাৰ মৰ্যাদা আৰু সুনাম অক্ষুণ্ণ ৰাখে আৰু অনাগত দিনতো এই পৰিক্ৰমা একেদৰে অব্যাহত থাকে। ধন্যবাদ। ডক্টৰ মীনাক্ষী বৰকটকী বাইদেউলৈ আন্তৰিক শ্ৰদ্ধা আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ। আমাৰ পৰৱৰ্তী কাৰ্যসূচী অনুসৰি বিগত 25 বছৰৰ মুনীন বৰকটকী বঁটা প্ৰাপক গ্ৰন্থ আৰু গ্ৰন্থকাৰৰ এক দ্ৰুত খতিয়ান দাঙি ধৰিবলৈ বিশিষ্ট কবি শ্ৰী কুশল দত্ত ডাঙৰীয়াক অনুৰোধ জনাওঁ। মাইকটো অফ হৈ আছিলে। ধন্যবাদ কাকলি। প্ৰথমে মই আটাইলৈকে নমস্কাৰ জ্ঞাপন কৰিছোঁ। মাননীয় মদন শৰ্মা ছাৰ, মীনাক্ষী বৰকটকী বাইদেউ, বন্ধুবৰ জ্যোতি খাটনিয়াৰকে ধৰি অনলাইনৰ শ্ৰদ্ধেয় দৰ্শক শ্ৰোতা আটাইলৈকে কাতি বিহুৰ উলগ আৰু মান্যানুসৰি মোৰ ফালৰ পৰা সেৱা আৰু মৰম যাচিলোঁ। প্ৰাতস্মৰণীয় ব্যক্তিত্ব মুনীন বৰকটকীদেৱৰ আজি 105 সংখ্যক উপজা দিন উপলক্ষে তেখেতলৈও সশ্ৰদ্ধ প্ৰণিপাত নিবেদিলোঁ। আৰু আজি আমি যি কাৰণত ইয়াত সমবেত হৈছোঁ, মুনীন বৰকটকী সাহিত্য বঁটাৰ ৰূপালী জয়ন্তী উদযাপন, বঁটা প্ৰাপকসমূহ জ্যেষ্ঠ কনিষ্ঠ লেখক লেখিকালৈ এই আপাহতে মোৰ ফালৰ পৰাও অভিনন্দন আৰু শুভকামনা যাচিলোঁ। যোৱা 25টা বছৰৰ মুনীন বৰকটকী সাহিত্য বঁটা প্ৰাপক গ্ৰন্থ আৰু গ্ৰন্থকাৰসকলৰ বিষয়ে এটি চমু আৰু দ্ৰুত খতিয়ান দিবলৈ মই আগবাঢ়িছো। আচলতে তথ্য প্ৰযুক্তিৰ উন্নত বিকাশৰ এই যুগত
সকলোৱে পাব পৰাকৈ ইতিমধ্যে বিভিন্ন মাধ্যমত উপলব্ধ যদিও বটা বিজয়ী গ্ৰন্থ আৰু বটা প্ৰাপক গ্ৰন্থকাৰসকলক মুনীন বৰকটকী সাহিত্য বঁটাৰ 25 বছৰীয়া পূৰ্তিৰ দৰে এটি বিশেষ মুহূৰ্তত আনুষ্ঠানিকভাৱে উলগনি জনোৱাও আমাৰ আন এক উদ্দেশ্য। মুনীন বৰকটকী স্মাৰক ন্যাসৰ মানস পুত্ৰ মুনীন বৰকটকী সাহিত্য বঁটা এই সমগ্ৰ প্ৰকল্প আৰু ইয়াৰ বাস্তৱায়ন ব্যক্তিগতভাৱে মোৰ বাবে যেন শুভবোধৰ এজোপা বিশাল গছ। বঁটা প্ৰৱৰ্তনৰ দিন ধৰি 1995 চনৰ পৰা 2019 চন পৰ্যন্ত এই 25টা বছৰত সৰ্বমুঠ 46 গৰাকী লেখক লেখিকাৰ 45খন গ্ৰন্থ আৰু পাণ্ডুলিপিলৈ মুনীন বৰকটকী সাহিত্য বঁটা আৰু আন 2খন গ্ৰন্থৰ গ্ৰন্থকাৰলৈ নিৰ্বাচন সমিতিৰ বিশেষ উল্লেখৰ মানপত্ৰ আগবঢ়োৱা হৈছে। এতিয়ালৈকে বঁটা বিজয়ী গ্ৰন্থ আৰু পাণ্ডুলিপিসমূহৰ ভিতৰত 20খন গল্প, 14খন কবিতা, 5খন সমালোচনা, 4খন উপন্যাস, 1খন নাটক আৰু 1খন আত্মজীৱনী গ্ৰন্থ আছে। এয়া আচলতে আপাতদৃষ্টিত যোৱা 25টা বছৰৰ শ্ৰেষ্ঠ অসমীয়া সাহিত্যৰ এক আংশিক প্ৰতিফলনো বুলিব পাৰি। আনহাতে সাহিত্যৰ অন্যান্য শিতানৰ তুলনাত গল্প আৰু কবিতাৰ আধিপত্যও এই ক্ষেত্ৰত মন কৰিবলগীয়া হৈ ৰব। মুনীন বৰকটকী সাহিত্য বঁটাৰ গ্ৰন্থ নিৰ্বাচনৰ ক্ষেত্ৰত সৰ্বোচ্চ নীতিনিষ্ঠতা আৰু গোপনীয়তাৰে প্ৰতি বছৰে ন্যাসৰ দ্বাৰা মনোনীত এখন বঁটা নিৰ্বাচন সমিতিয়ে মুনীন বৰকটকী সাহিত্য বঁটাসমূহ নিৰ্বাচন কৰি আহিছে। বিভিন্ন সময়ত অসমৰ বৌদ্ধিক জগতৰ চালিকা শক্তিস্বৰূপ সেইসকল বঁটা নিৰ্বাচন সমিতিৰ মাননীয় সদস্যৰ নাম আমি উল্লেখ কৰিব নোৱাৰিলেও আটাইলৈকে আজিৰ ৰূপালী জয়ন্তীৰ এই শুভ মুহূৰ্তত আমি অশ্ৰদ্ধ সেৱা প্ৰণিপাত আৰু দিবংগত কেইগৰাকীলৈ ভক্তিভৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলো। আমাৰ ভক্তিভৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলো মুনীন বৰকটকী সাহিত্য বঁটাকে ধৰি মুনীন বৰকটকী স্মাৰক ন্যাসৰ মূল চালিকা শক্তি প্ৰয়াত ৰেণুকা দেৱী বৰকটকী দেৱীলৈ। আজি বাইদেউ আমাৰ মাজত থকা হলে এই উৎসৱৰ উদযাপনে অন্য এক মাত্ৰা লভিলেহেঁতেন, সেয়া আপোনালোক আটাইয়ে হৃদয়ংগম কৰিছেই নিশ্চয়। 1995 চনত প্ৰৱৰ্তিত মুনীন বৰকটকী বঁটা প্ৰথমবাৰৰ বাবে আগবঢ়োৱা হয় সেই সময়ৰ 2গৰাকী প্ৰতিভাশালী তৰুণ গল্পকাৰ ৰবীন শৰ্মা আৰু শিৱানন্দ কাকতিলৈ, ক্ৰমে পাঞ্চাৰ পাচালী আৰু অমৃত অমৃত শীৰ্ষক গল্প সংকলন দুটালৈ। আমি এইখিনিতে শ্লাইড শ্ব'ৰ জৰিয়তে গ্ৰন্থ বেতুপাতবিলাক আৰু বঁটা বিজয়ী লেখকসকলক দেখুৱাব খুজিছো। প্ৰথম 2টা বছৰত বঁটা লাভ কৰিছিলে ৰবীন শৰ্মা, শিৱানন্দ কাকতি, লুৎফা হানম, চেলিমা বেগম আৰু ডক্টৰ ব্ৰিংগেশ্বৰ শৰ্মাই। ইয়াৰ 5ৰ বছৰত 1997, 1998, 1999 এই 3টা বছৰত বঁটা লাভ কৰিছিলে অনুভৱ তুলসী, কুল শইকীয়া, বিতুপন বৰবৰা আৰু ৰাজীৱ বৰাই। অনুভৱ তুলসী ইতিমধ্যে গোটেই দেশৰে এজন বিশিষ্ট কবি হিচাপে খ্যাত, আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন খ্যাতিও তেখেতে লাভ কৰিছে ইতিমধ্যে। কুল শইকীয়া দেৱ অসম আৰক্ষীৰ শীৰ্ষ পদবী লাভ কৰাৰ উপৰি অসম সাহিত্য সভাৰ সভাপতি হোৱাৰ লগতে কেন্দ্ৰীয় সাহিত্য একাডেমী বঁটাও ইতিমধ্যে লাভ কৰিছে। তেনেকৈ বিতুপন বৰবৰা দেৱে কাহিনী সাহিত্য চৰ্চাৰ লগে লগে চলচ্চিত্ৰ সমালোচনাৰ জৰিয়তেও আন্তঃৰাষ্ট্ৰীয় খ্যাতি অৰ্জন কৰিছে। কবি হিচাপে খ্যাত ৰাজীৱ বৰুৱা সম্প্ৰতি আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কেন্দ্ৰ সঞ্চালক। নেক্সট মৌচুমী কণ্ডলী, দীপক কুমাৰ গগৈ, পংকজ জ্যোতি ভূঞা, নৱনীতা গগৈ আৰু মুনীন বায়ন ডাঙৰীয়াই। মৌচুমী কণ্ডলীয়ে গল্পৰ উপৰি কলা সমালোচনাটো দক্ষতা অৰ্জন কৰিছে আৰু এগৰাকী খ্যাতিমান কলা সমালোচক হিচাপে ইতিমধ্যে পৰিচিত হৈছে। মুনীন বায়ন ডাঙৰীয়াও তেনেকৈ এগৰাকী বিশিষ্ট
সাহিত্য সমালোচক হিসাবে খ্যাতি অর্জন করেছে। সম্প্রতি বায়ন ডাঙরিয়া দৈনিক অসম কাকতর কার্যবাহী সম্পাদক আর এই 2000 চনের বঁটা বিজয়ী স্তান্তিক নামৰ নাট্য সংকলনটোৰ বাবে বঁটা প্রাপক দীপক কুমার গগৈ আজি আমার মাজত নাই। এই সময়তে আমি তেখেতলৈ শ্রদ্ধাঞ্জলি জ্ঞাপন করছো। হেমাঙ্গ কুমার দত্ত, গঙ্গা মোহন মেলি, কুশল দত্ত আর মনোজ বরপজারিয়ে। মনোজ বরপজারী ডাঙরিয়া কবিতার উপরও ইতিমধ্যে চলচ্চিত্র সমালোচক হিসাবে তেখেত আন্তরাষ্ট্রীয়ভাবে খ্যাতি অর্জন করেছে। আমার মাজর হেমাঙ্গ কুমার দত্ত 2006 চনের নির্দিষ্ট হয়ে আছে। তেখেতর অবর্তমান আমার সাহিত্যের নিশ্চয় একে দুঃখবর বলে কব লাগিব। চারিগৰাকী গল্পকারে চারিখন গল্প সংকলনের কারণে বঁটা লাভ করেছিল। মণিকুন্দলা ভট্টাচার্য, মোনালিসা শইকীয়া, মণিকা দেবী আর ধ্রুবজ্যোতি শর্মায়। ২০০৬ আর ২০০৭ বর্ষত এখন উপন্যাস, এখন গল্প আর দুখন কবিতা সংকলনে বঁটা লাভ করেছিল অজিত গগৈয়ে রঙাজেঠির কারণে, আর বিজয় শঙ্কর বর্মনে দেও নামৰ কবিতা সংকলনের কারণে, আর বই যায় চম্পাৱতী উপন্যাসের আব্দুস সামাদে আর জলাশয় শীর্ষক গল্প সংকলনের অনামিকা বরাই। ইতিমধ্যে বিজয়ও যথেষ্ট খ্যাতি, আন্তরাষ্ট্রীয় খ্যাতি লাভ করেছে কবিতারে। আর ২০০৮ বর্ষত দুখন গল্প সংকলন, এখন সমালোচনার গ্রন্থ আর এটি কবিতা সংকলনে বঁটা লাভ করেছিল গীতালী বরা, কমল কুমার তাঁতি, দিগন্ত ওজা, রত্না ভরিল তালুকদারে। আটাইকেগৰাকী সুপ্রতিষ্ঠিত ইতিমধ্যে। দিগন্ত ওজা ডাঙরিয়ায় সমালোচনার নতুন দিক দর্শন দিবলৈ সক্ষম হয়েছে। তেনেকে রত্না ভরিল তালুকদারে কাহিনী সাহিত্যত আর গীতালী বরায়ও কাহিনী সাহিত্যত, কমল কুমার তাঁতিয়ে কবিতাত নতুন নতুন চর্চা অব্যাহত রাখিছে। ২০১০ আর ২০১১ বর্ষত এখন উপন্যাস, দুখন গল্প সংকলন আর এখন সমালোচনা গ্রন্থর কারণে মণি বরকটকী বঁটা আগবহা হয়েছিল রূপলেখা দেবী, অরূপ কুমার নাথ, অরিন্দম বরকটকীয়া, রশ্মিরেখা বরালৈ, আটাইকেগৰাকী আজি সুপ্রতিষ্ঠিত লেখক। ২০১২-১৩ বর্ষত এই সন্মান আগবহা হয়েছিল সঞ্জীব পল ডেকা আর অপুবরদাজর গল্প সংকলন এই পিনে কি আছে আর মস্তিষ্কর সিনেমা নামৰ দুটা সংকলনের বাবে, আর এখন আত্মজীবনী আত্মকথার বাবে এই সন্মান লাভ করেছিল 2012 চনত শর্মিষ্ঠা প্রীতমে। কবিতা সংকলন অকলে আছো কুশলে আছো বাবে মৃদুল খালৈলৈ এই সন্মান আগবহা হয়েছিল। আটাইকেগৰাকী আমার সাহিত্যের এতিয়া পরিচিত লেখক। ২০০৪ চনত দুগৰাকী লেখকলৈ এই সন্মান আগবহা হয়েছিল মণিন বরকটকী বঁটা। আছিল তুলিকা শইকীয়া আর দিব্যজ্যোতি বরা। তুলিকা শইকীয়ালৈ চারিহাল গোসানীর তেজ নামের উপন্যাসের এই সন্মান আগবহা হয়েছিল আর দিব্যজ্যোতিলৈ টুপনি নামের কবিতা সংকলনের বাবে। আমি দুখেরে জানাও যে আমার মাজত তুলিকা শইকীয়া আজি নাই। তেখেতলৈ আমি আমার তরফের পৰা শ্রদ্ধাঞ্জলি জ্ঞাপন করল। 2015 চনের মণিন বরকটকী বঁটার নাম সলনি করা হয় একটা আনুষ্ঠানিক সিদ্ধান্ত মর্মে। মণিন বরকটকী ন্যাসর স্মারক ন্যাসর সিদ্ধান্ত অনুসরি 2015 বর্ষের মণিন বরকটকী বঁটার নাম করা হয় মণিন বরকটকী সাহিত্য বঁটা। মণিন বরকটকী সাহিত্য বঁটা 2015 বর্ষত আগবহা হয়েছিল
জ্যোতি খাটনিয়ালৈ ইমান সমান্তৰাল নে চেগুনডাল শীৰ্ষক সমালোচনা সংকলনটোৰ বাবে আৰু প্ৰতিম বৰালৈ আৰু নিৰৱতা নামৰ সংকলনটোৰ বাবে কবিতা সংকলনটোৰ বাবে তেনেকৈ 2016 চনত সিংহদ্বাৰ উপন্যাসৰ ভাস্কৰ ঠাকুৰীয়ালৈ হৰি যদু মধু শীৰ্ষক গল্প সংকলনৰ বাবে ডালিম দাসলৈ 2017 বৰ্ষত এই আটাইকেইগৰাকী লেখক এতিয়া আমাৰ সুপৰিচিত আমাৰ সাহিত্যত। 2018 আৰু 2019 শেহতীয়া দুটা বছৰত তিনিখন কিতাপলৈ এই সন্মান আগবঢ়োৱা হৈছে। 2018 বৰ্ষত নিৰ্বাচন শীৰ্ষক সাহিত্য সমালোচনাৰ গ্ৰন্থখনৰ বাবে দেৱভূষণ বৰালৈ আৰু হসন্ত শীৰ্ষক কবিতা সংকলনৰ বাবে অংকুৰ ৰঞ্জন ফুকনলৈ 2019 বৰ্ষত আৰু একেটা চনতে মহজ শীৰ্ষক গল্প সংকলনৰ বাবে মনোৰঞ্জন বৰিলৈ এই সন্মান আগবঢ়োৱা হৈছে। আমি এই আটাইকেইগৰাকী যোৱা 25 বছৰৰ আটাইকেইগৰাকী বঁটা বিজেতালৈ মুনীন বৰকটকী স্মাৰক ন্যাসৰ হৈ সশ্ৰদ্ধ মৌখিক সম্বৰ্ধনা জ্ঞাপন কৰিলোঁ। যোৱা 25টা বছৰৰ মুনীন বৰকটকী সাহিত্য বঁটা প্ৰাপক গ্ৰন্থৰ গ্ৰন্থকাৰসকলৰ বিষয়ে চমু খতিয়ান্তি ইমানেই আছিল। মই কাকলি বৰাক পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়িবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ দাদা। উকলত্ব ডাঙৰীয়াই দাঙি ধৰা দ্ৰুত খতিয়ানৰ দ্বাৰা আমি বাৰুকৈ উপকৃত হলো। আপোনালৈ আন্তৰিক ধন্যবাদ থাকিল। অসমীয়া সাহিত্য সৃষ্টিশীলতা, সম্ভাৱনা আৰু প্ৰত্যাহ্বান উক্ত বিষয়টিৰ ওপৰত এক বিশেষ বক্তৃতা প্ৰদান কৰিবলৈ মুনীন বৰকটক স্মাৰক ন্যাসৰ তৰফৰ পৰা আমন্ত্ৰণ কৰি অনা হৈছে এগৰাকী বিশেষ বক্তা। আজি আমাৰ আমন্ত্ৰিত মুখ্য অতিথি মুনীন বৰকটকী সাহিত্য বঁটা ৰূপালী জয়ন্তী বিশেষ বক্তৃতাৰ বক্তা, কাহিনীকাৰ, সমালোচক, অনুবাদক অধ্যাপক মদন শৰ্মাদেৱক নতুনকৈ চিনাকি কৰাই দিয়াৰ ধৃষ্টতা আচলতে আমাৰ নাই। মাত্ৰ আনুষ্ঠানিকতাৰ খাতিৰত খুব চমুকৈ আমাৰ মাননীয় দৰ্শক শ্ৰোতাসকলৰ আগত তেখেতৰ পৰিচয় দাঙি ধৰিব খুজিছো। গুৱাহাটী বিশ্ববিদ্যালয় CIEFL, হায়দৰাবাদ, ডিব্ৰুগড় বিশ্ববিদ্যালয় আদি শিক্ষানুষ্ঠানৰ ছাত্ৰ শৰ্মাদেৱৰ শিক্ষক জীৱন আৰম্ভ হয় তিনিচুকীয়া মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ সহকাৰী অধ্যাপক ৰূপে। তিনিচুকীয়া মহাবিদ্যালয়ত প্ৰায় 10 বছৰকাল শিক্ষকতা কৰাৰ পাছত শৰ্মাদেৱে যোগদান কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষা বিভাগত। ডিব্ৰুগড় বিশ্ববিদ্যালয়তো প্ৰায় 10 বছৰকাল শিক্ষকতা কৰাৰ পাছত 1995 চনত তেজপুৰ বিশ্ববিদ্যালয়ত অধ্যাপক ৰূপে যোগদান কৰে ইংৰাজী আৰু বিদেশী ভাষা শিক্ষা বিভাগত। বিভিন্ন সময়ত বিভাগীয় প্ৰধানৰ উপৰি অধ্যাপক মদন মোহন শৰ্মাদেৱে তিনিবাৰকৈ তেজপুৰ বিশ্ববিদ্যালয়ৰ মানৱবিদ্যা আৰু সমাজবিদ্যা শাখাৰ ডিন হিচাপে তথা বিদ্যালয়খনৰ সন্মানীয় ভাৰপ্ৰাপ্ত উপাচাৰ্য হিচাপেও কাৰ্যনিৰ্বাহ কৰি আমাক গৌৰৱান্বিত কৰিছে। শিক্ষাবিদ শৰ্মাদেৱ সাহিত্যিক হিচাপেও সমানেই প্ৰসিদ্ধ। প্ৰধানকৈ কাহিনীকাৰ হিচাপেই পৰিচিত হলেও কবি, গীতিকাৰ, গল্পকাৰ, ঔপন্যাসিক, নাট্যকাৰ, শিশু সাহিত্যিক, সমালোচক, ৰম্য ৰচনাকাৰ, অনুবাদক আদি বিভিন্ন অভিধাৰে বিভূষিত ডক্টৰ শৰ্মাই সাহিত্যৰ অধিকাংশ বিভাগলৈকে মেটমৰা অৰিহণা আগবঢ়াইছে। সাহিত্যিক অৰিহণাৰ ভিতৰত এটা কবিতা সংকলন, 6টা গল্প সংকলন, 6খন অনাতাঁৰ আৰু মঞ্চনাট, 3খন উপন্যাস, 18খন উপন্যাসিকা, 1খন ৰম্য ৰচনা সংকলন আৰু অন্যান্য শিশু সাহিত্য আমি লাভ কৰিছোঁ। আনহাতে গৱেষক হিচাপে অধ্যাপক শৰ্মাদেৱৰ এতিয়ালৈ 7ধিক গৱেষণা পত্ৰ, বিভিন্ন গৱেষণা পত্ৰিকা আৰু গ্ৰন্থত সংকলিত হৈছে। আচলতে কৈ শেষেই কৰিব নোৱাৰি আমাৰ আজিৰ মাননীয় বক্তা মহোদয়ৰ বিভিন্ন দিশৰ জ্ঞানৰ সাধনা আৰু অৰিহণাৰ কথা। এতিয়া মই অধ্যাপক শৰ্মাদেৱক আজিৰ বিশেষ মুনীন বৰকটকী সাহিত্য সভা ৰূপালী জয়ন্তী বক্তৃতা প্ৰদান কৰিবলৈ আহ্বান জনালো। ধন্যবাদ। নমস্কাৰ। মুনীন বৰকটকীদেৱৰ সোঁৱৰণত আগবঢ়োৱা মুনীন বৰকটকী বঁটাৰ 25 বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে আয়োজিত এই অনুষ্ঠানত ভাগ লোৱা সকলোলৈকে ওলগ সম্ভাষণ যাচিছোঁ। পৰিশীলিত জীৱনবোধ, জীৱন জগতৰ বৈচিত্ৰ্যৰ প্ৰতি গভীৰ অনুসন্ধিৎসা, অধ্যয়ন পুষ্টতা
আর বিনয়ী পাণ্ডিত্যর বাবে সকলে শ্রদ্ধা করা মনীষী আছিল মুনীন বৰকটকী। তেখেতক জনা সকলে তেখেতৰ নিচিনা প্ৰকৃতাৰ্থত গণতান্ত্ৰিক চেতনা, উদাৰ দৃষ্টিভংগী, বহুমাত্ৰিকতা সম্পন্ন ব্যক্তিত্বৰ অভাৱ আজিৰ পৰিস্থিতিত বাৰুকৈ উপলব্ধি কৰিছে। মুনীন বৰকটকী দেৱৰ স্মৃতিৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। ৰূপালী জয়ন্তী বিশেষ বক্তৃতা প্ৰদান কৰিবলৈ আহ্বান কৰি মোক বিদ্যুৎ সমাজত দুআষাৰ কথা ক'বলৈ সুযোগ দিয়াৰ বাবে ডক্টৰ মীনাক্ষী ভট্টাচাৰ্য বৰকটকী বৰকটকী আৰু মুনীন বৰকটকী স্মাৰক ন্যাসক ধন্যবাদ জনাইছোঁ। এতিয়ালৈকে যিসকলে মুনীন বৰকটকী বঁটা লাভ কৰিলে আৰু লাভ কৰি অসমীয়া সাহিত্যলৈ বিশিষ্ট বৰঙণি আগবঢ়াইছে, সেই সকলো সতীৰ্থলৈ মই মোৰ ওলগ জনাইছোঁ। লেখকৰ মৌলিকতা আৰু সৃষ্টিশীলতাৰ প্ৰতি পৰুৱে মনোযোগ আকৰ্ষণ কৰিবলৈ লাগে সংবেদনশীল, অধ্যয়নশীল আৰু সৃষ্টিশীল সমালোচক। মুনীন বৰকটকীদেৱ আছিল তেনে এগৰাকী সমালোচক। বৰকটকীদেৱৰ গভীৰ অধ্যয়নশীলতা আৰু সৃষ্টিশীল সমালোচনাত্মক দৃষ্টিভংগী তেওঁৰ সাহিত্য সমালোচনা সম্পৰ্কীয় লেখাখিনিত পৰিস্ফুট হৈছে। আটাইয়ে তেওঁক সৃষ্টিশীল সমালোচক বুলিছে। ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই বৰকটকীদেৱৰ বিষয়ে কোৱা এষাৰ কথা বৰ তাৎপৰ্যপূৰ্ণ। তেখেতে কৈছিল, চিন্তাশীলতা আৰু সংবেদনশীলতাত তেওঁ ইমান গুৰুগৈ আছিল যে কেতিয়াবা পানীৰ পৰা মূৰ বা হাত উলিয়াই সমগ্ৰ মনটোৰ অংশ ইতিহাস প্ৰকাশ কৰিছিল। সেইকাৰণে তেখেতে যিমান লিখিব পাৰিলেহেঁতেন সিমান নিলিখিলে। বেছি নিলিখাকৈয়ে তেখেতে বহুতক প্ৰভাৱিত কৰিছিল, এতিয়াও কৰি আছে। অসমীয়া সাহিত্য ঐতিহ্যৰ আধুনিকতাৰ সমস্যা নামৰ গুৰুত্বপূৰ্ণ ৰচনাখনত বৰকটকীদেৱে কৈছে, ঐতিহ্য বুলিলে আমাৰ মন সাধাৰণতে অতীতমুখী হৈ পৰে, মনোযোগ আকৰ্ষিত হয় আমাৰ নিজৰ সনাতন প্ৰমূল্যবোৰলৈ। কেৱল সেয়াই নহয়, আমি ঐতিহাসিক বিৱৰ্তনৰ লগে লগে ঘটা সাংস্কৃতিক আৰু বৌদ্ধিক ৰূপান্তৰৰ প্ৰক্ৰিয়াবোৰলৈকো চাওঁ। এই কথা ঠিক যে ঐতিহ্যৰ অতি সংকীৰ্ণ অৰ্থ কৰিলে আমি বহু কথা হেৰুৱাম। তেখেতে উল্লেখ কৰা সাংস্কৃতিক আৰু বৌদ্ধিক ৰূপান্তৰৰ প্ৰক্ৰিয়াবোৰৰ মৰ্ম নুবুজিলে আমি বিৰোধ দেখিম ঐতিহ্য আৰু আধুনিকতাৰ মাজত। লেখকজন নিশ্চয় ঐতিহ্য সচেতন হ'ব লাগিব, একে সময়তে সাংস্কৃতিক আৰু বৌদ্ধিক ৰূপান্তৰৰ প্ৰক্ৰিয়া সম্পৰ্কেও সজাগ হ'ব লাগিব। তেখেতে লিখিছে, ঐতিহ্যত আমি স্থিতিশীলতা প্ৰাচীনতা আৰোপ কৰোঁ, আধুনিকতা বুলিলে আমাৰ মন বৰ্তমানতা সমকালীনতা দেশ দেশান্তৰক সংযুক্ত কৰা এক প্ৰকাৰ ব্যক্তিগোচক পৰিৱৰ্তনীয়তা বৈচিত্ৰ আৰু বহুমুখিতাৰ পিনে অগ্ৰসৰ হয়। ঐতিহ্য কালৰ দ্বাৰা সীমিত, আধুনিকতা বিশ্বব্যাপ্ত যুগধৰ্ম। এতিয়া আমি ক'ব পাৰোঁ যে ঐতিহ্যক ঠেক পৰিসৰত আবদ্ধ কৰিলেই বিপদ। আজি বহু ক্ষেত্ৰত তেনে কৰা যেনেই লাগিছে। বৰকটকীদেৱে কোৱাৰ নিচিনা আমাৰ ঐতিহ্যত শংকৰাচাৰ্যৰ দৰ্শন যেনেকৈ আছে তেনেকৈ চাৰ্বাকৰ দৰ্শনো আছে। আজিৰ লেখকসকলে এই দিশটোও মনত ৰাখিব লাগিব। আধুনিকতাৰ যিখিনি কালজয়ী সম্পদত পৰিণত হৈছে সিও ঐতিহ্যৰ ভিতৰুৱা হৈ পৰিব পাৰে। বৰকটকীদেৱে কোৱা এইষাৰ কথাও গমি চোৱা উচিত। সৃষ্টিশীলতা থাকিলেও বহু কাৰণত লেখক এগৰাকী নিৰীক্ষাকৈ থাকিব পাৰে। কিছুমানে পঢ়ি অধ্যয়ন মন্থন কৰি চিন্তা কৰিয়ে ভাল পায়। এনে ধাৰণাও হয় আজিৰ যুগত ভাবুক গভীৰ অধ্যয়নশীল মানুহক তেওঁলোকে ক'ব খোজাখিনি লিখিব খোজাখিনি ধৰি ৰখাত সম্ভৱতঃ প্ৰযুক্তিয়ে সহায় কৰিবও পাৰিলেহেঁতেন। এফালৰ পৰা চালে মোৰ এনে লাগে যেন কিছুমান অধ্যয়নপ্ৰিয় ব্যক্তিৰ বাবে লেখা কামটো বৰ যান্ত্ৰিক। চিন্তা কৰা পাগুলিয়াই থকা কথা বা ভাৱখিনি কল্পনাখিনি সজাই পৰাই লিখি ব্যক্ত কৰাৰ প্ৰক্ৰিয়াটোৱেই শ্ৰমসাধ্য। আনহাতে লেখাৰ সমগ্ৰ প্ৰক্ৰিয়াটোৱেই যেন যন্ত্ৰণাদায়ক, যেনে যন্ত্ৰণাদায়ক তেনে আনন্দদায়কো। লেখাৰ প্ৰক্ৰিয়াটো চলি থকালৈকে এটা উদ্বিগ্নতা, এটা অস্থিৰতা, অলপ শংকা থকাটো হয়তো স্বাভাৱিক, কিয়নো লেখাৰ প্ৰক্ৰিয়াটোৱেই সৃষ্টিশীল। সৃষ্টিত যন্ত্ৰণা আছে, পৰিতৃপ্তিও আছে। পিছে সৃষ্টিশীলতা লেখকৰ আছুতীয়া গুণ নহয়, যিকোনো মানুহেই সৃষ্টিশীল হ'ব পাৰে বিভিন্ন ৰূপত বিভিন্ন স্তৰত। শ্ৰম কৰা, হাতৰ কাম কৰাসকল, বিভিন্ন বস্তু কৰাসকল, উৎপাদন কৰাসকল, ঘৰখন সংসাৰখন চলোৱাসকল সৃষ্টিশীল। ভাৱ হয় কলা সাহিত্যত সৃষ্টিশীলতা সুন্দৰকৈ বৰ্তি থাকিব পাৰে
এখন উদাৰ মুক্ত সমাজত চিন্তাৰ মত প্ৰকাশৰ স্বাধীনতা থকা ব্যতিক্ৰমী সুতৰ বিপৰীতে যোৱা চিন্তা ভাৱনা দৃষ্টিভংগী আৰু মত সহিব পৰা সমাজত আন ধৰণৰ বা বিধৰ সমাজত লেখকে অধিক প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হয় গতিকে অধিক সৃষ্টিশীল হ'বলৈ বাধ্য হয় সৃষ্টিশীল হৈ থাকিবলৈ বিভিন্ন কৌশল অৱলম্বন কৰিবলৈকো হয়তো বাধ্য হয় আমি জানো যে বৈজ্ঞানিক কাম কাজ আৰু গৱেষণাত সৃষ্টিশীলতা আজিকালি প্ৰায়ে যৌথ প্ৰচেষ্টাৰ ফল গৱেষকৰ সৃষ্টিশীলতা মৌলিকতাতকৈ সাহিত্য স্ৰষ্টাৰ মৌলিকতা আৰু সৃষ্টিশীলতাৰ স্বৰূপ স্বাভাৱিকতেই সুকীয়া চৰিত্ৰৰ মাত্ৰাৰ আৰু বিস্তৃতিৰ লেখন কৰ্মৰ ক্ষেত্ৰত নন্দনতাত্ত্বিক বিচাৰ বিবেচনা আৰু সামাজিক নন্দনতাত্ত্বিক মূল্যায়ন জড়িত হৈ থাকে শব্দেৰে সৃষ্ট সাহিত্যকৰ্মত নতুন ধৰণে নতুন ৰূপত নতুন কি কথা কোৱা হৈছে বাস্তৱৰ বা কল্পিত বাস্তৱৰ কেনে ৰূপত উপস্থাপন কৰা হৈছে তাৰ ওপৰতো সৃষ্টিশীলতা নিৰ্ভৰ কৰে কথা এটা অভিজ্ঞতা বা বাস্তৱৰ ৰূপ এটা ভাষাৰে নিৰ্মাণ কৰোঁতে গঢ়োঁতে লেখকে যি মৌলিকতা দেখুৱায় তাতে সৃষ্টিশীলতা নিহিত হৈ থাকে তাৰ সাহিত্যিক নান্দনিক প্ৰকাশ লেখক ভেদে সুকীয়া হ'ব পাৰে সেই সুকীয়াখিনিক সুকীয়া ৰূপ দি নতুন কৰে চকুত পৰা কৰে আনকি টিকি থকা কৰি তোলে যিহে সেয়াই হ'ল সৃষ্টিশীলতা সাহিত্যৰ ক্ষেত্ৰত সৃষ্টিশীলতাৰ স্বৰূপনো কেনেকুৱা সৃষ্টিশীলতা দেখা যায় লেখকৰ ক'বলগীয়াখিনি বা ভাৱ বস্তুৰ নিৰ্বাচনত নিজৰ ব্যাখ্যান একান্তই নিজৰ ধৰণে প্ৰকাশ কৰাত আৰু তাৰ জৰিয়তে স্বকীয় ভিজন কল্পদৃষ্টিৰ প্ৰকাশ ঘটোৱাত নিজৰ ধৰণে বৰ্ণন ব্যাখ্যা কৰা আৰু শব্দ প্ৰয়োগ বাক্য গাঁথনি কথকতা বা নেৰেটিভ নিৰ্মাণ কৰা এই আটাইবোৰতে নতুন কিবা এটা গঢ়া একেবাৰে নতুন নহ'লেও কোনো এটা দিশত অভিনৱত্ব থকাটো সুনিশ্চিত কৰাত সৃষ্টিশীলতা নিহিত হৈ থাকে লেখাৰ বিষয়বস্তু আৰু তাৰ প্ৰেক্ষাপট নিৰ্বাচনত বা বিষয়বস্তুৰ উদ্ভাৱনতো সৃষ্টিশীলতা দেখা যাব পাৰে বস্তুবোৰ পৰিঘটনাবোৰ কথাবোৰ অভিজ্ঞতা ভাৱনা আৰু কল্পনাবোৰ লেখকে নতুন ধৰণে বৰ্ণনা কৰা উপস্থাপন কৰাত মনোনিৱেশ কৰে আৰু তেনে কৰোঁতে আৱশ্যক মতে লেখনৰ প্ৰচলিত প্ৰথা বা নিয়ম ভাঙিবলৈকো আগবাঢ়ে নিয়ম ভঙা হ'ব পাৰে ভাষাৰ ব্যৱহাৰত বৰ্ণনশৈলীত কথকতাত আৰু আনকি সাহিত্যৰ সংৰূপ বা জনৰৰ নিয়ম নীতি অনুসৰণত বিভিন্ন সংৰূপ বা জনৰৰ মিশ্ৰণত গহীন ধেমেলীয়া সংমিশ্ৰণত কাহিনী সাহিত্য গল্প উপন্যাসৰ প্ৰচলিত গাঁথনি ভঙাত সৃষ্টিশীলতা দেখা যায় যেনে ইটালো কালভিনৰ 1967 চনতে ৰচিত এখন উত্তৰ আধুনিকতাবাদী উপন্যাসত কেৱল আৰম্ভণিহে আছে মধ্য আৰু অন্ত নাই অসমীয়া সাহিত্যত উল্লেখ কৰি অহা ধৰণৰ সৃষ্টিশীলতা দেখা গৈছিল সৌৰভ কুমাৰ চলিহাৰ অশান্ত ইলেক্ট্ৰন নামৰ গল্পটিত গল্পটি আচলতে গল্পৰ পৰম্পৰাগত সংজ্ঞামতে গল্প হয়নে তাকে লৈ সন্দেহ হ'ব পাৰে চলিহাৰ সৃষ্টিশীলতাৰ এটা দিশ দেখা যায় প্ৰচলিত ফৰ্মটোকেই ভঙাত নিয়ম নীতিসমূহো ভঙাত সচেতনভাৱে ভাষাৰ ব্যৱহাৰতো সেই তেতিয়াই আজিৰ পৰা 7 দশকৰ আগতেই চলিহাই বিৰল সৃষ্টিশীলতাৰ পৰিচয় দিছিল সেই সৃষ্টিশীলতা আহিছিল আধুনিক বোধৰ পৰা কল্পনাক মুকলি কৰি দিয়াৰ পৰা কেৱল ৰূপ বা প্ৰথা বা কনভেনশ্যন ভঙাই নহয় চিন্তা ভাৱনা আদৰ্শ দৰ্শনৰ স্তৰতো সৃষ্টিশীলতা থাকিব পাৰে মামণি ৰচম গোস্বামীৰ সংস্কাৰ গল্পটিত সাধাৰণতে গৃহীত বহু কথাৰ বিপৰীতে পিতৃতান্ত্ৰিক ধ্যান ধাৰণা বিশ্বাসৰ একেবাৰে বিপৰীতে গৈ লেখকগৰাকীয়ে সাহসেৰে নতুন ধৰণে সমাজৰ বাস্তৱতাৰ এটা ৰূপ পৰুৱে চেতনাক জোকাৰি দিব পৰাকৈ উপস্থাপন কৰিছে তাতে সৃষ্টিশীলতা আছে এই দুয়োটা উদাহৰণতে সৃষ্টিশীলতা আছে ভাষাৰ ব্যৱহাৰত ফৰ্ম ভঙাৰ প্ৰয়াসত সৰ্বোপৰি দৃষ্টিভংগীৰ অগতানুগতিকতাত এনেধৰণৰ সৃষ্টিশীলতা আমি দেখিছোঁ বীণা বৰুৱাৰ জীৱনৰ বাটত আৰু সেউজী পাতৰ কাহিনীত প্ৰফুল্ল দত্ত গোস্বামীৰ 2খন উপন্যাস শেষ কোট 1948 আৰু কেঁচা পাতৰ কোপনি 1950 গোস্বামীদেৱৰ উপন্যাস দুখনত আধুনিকতাবাদী সাহিত্যৰ লক্ষণ স্পষ্ট বৰুৱা আৰু দত্ত গোস্বামীয়ে তেওঁলোকৰ সময়ৰ প্ৰচলিত সাহিত্যিক প্ৰথা ৰূপ দৃষ্টিকোণৰ সীমাবদ্ধতা চেৰাই গৈ নিজ প্ৰতিভা কল্পনা আৰু উদ্ভাৱনী শক্তিৰে সৃষ্টিশীলতাৰ নতুন দিগন্ত মুকলি কৰিব পাৰিছিল লেখককেইগৰাকীয়ে নিজৰ সৃষ্টিশীলতাৰে বাস্তৱক জীৱন জগতক বেলেগ ধৰণে আধুনিক ধৰণে চোৱাৰ বাবে পঢ়ুৱৈক অনুপ্ৰেৰিত হয়তো কৰিব পাৰিছিল সাহিত্যকৰ্মত সৃষ্টিশীলতা দেখা যাব পাৰে লেখক বা কবি এগৰাকীৰ ভাষিক সমলসমূহৰ মৌলিক প্ৰয়োগতো তেনে প্ৰয়োগে পঢ়ুৱৈক আনন্দিত কৰাই নহয় তেওঁক অধিক সংবেদনশীল অধিক ভাষা সচেতন কৰি তোলে তেওঁৰ কল্পনা শক্তি অধিক সক্ৰিয় কৰি তুলিব পাৰে উদাহৰণস্বৰূপে উল্লেখ কৰিব পাৰি অজিত বৰুৱাৰ কবিতাৰ
গুজৰি সুহৰি মাৰিলে সূতাল বাঘে, নাইবা কাৰণ যোৱা বছৰে এনেকুৱা উঠিছিলোঁ নতুন হামিয়াই, বা নীলমণি ফুকনৰ কিন কিন হেঙুলীয়াৰ মাজত উধাও ইত্যাদি। এনেকুৱা শব্দগোচৰ ব্যৱহাৰে উদগোৱা অনুভূতি বা সেইবোৰে সৃষ্টি কৰা বোধ। সাধাৰণতে যিধৰণে কোৱা বা বৰ্ণোৱা হয়, যি প্ৰচলিত আৰু সেইবাবে অতি পৰিচিত, তাতকৈ বেলেগ ধৰণে বা তাৰ একেবাৰে বিপৰীত ধৰণে পঢ়োঁতাজনৰ মন মগজুক আকৰ্ষিত কৰি শিহৰিত কৰি তুলিব পৰা ধৰণে বৰ্ণনা কৰা বা উপস্থাপন কৰাত সৃষ্টিশীলতা নিহিত হৈ থাকে। পঢ়ুৱৈৰ বাবে নতুনত্ব থাকিব পাৰে ভাৱত, ভাষাত, অনুভৱত, যি সাধাৰণতে লেখা দেখা যায় তাৰ বিপৰীতে গৈ লেখাবিধৰ ৰূপটোকে সলাই পেলোৱাত তাতেই থাকিব পাৰে। কিছুসংখ্যক লেখকে সৃষ্টিশীলতা দেখুৱাই মতাদৰ্শগত অৱস্থান, সামাজিক অৱস্থান, স্থিতি আদিৰ ধাৰণা কেতবোৰৰ বিৰুদ্ধে প্ৰত্যাহ্বান গঢ়ি তুলি সৃষ্টিশীলতাৰ সৈতে জড়িত হৈ আছে মৌলিকতা, অভিনৱত্ব, প্ৰচলিত মান, প্ৰত্যাশা, সাহিত্যিক সংৰূপ বা সংৰূপ জনৰা ইত্যাদি। কেতিয়াবা লেখকৰ প্ৰচলিত প্ৰথাগত আংগিকৰ পৰা, কথাশৈলীৰ পৰা আঁতৰি যোৱা কাৰ্যই বহু পৰিমাণে হয়তো প্ৰতিষ্ঠিত প্ৰচলিত সাংস্কৃতিক অথবা মতাদৰ্শগত অৱস্থানৰ পৰা আঁতৰি যোৱাটোকৈ বুজাব পাৰে। প্ৰতিভাশালী সৃষ্টিশীল লেখকে নিজৰ ৰীতি নিজে প্ৰস্তুত কৰি দিব পাৰে, সৌৰভ কুমাৰ চলিহাই তেনে কৰিছিল বুলি অনুমান হয়। পঢ়ুৱে যি প্ৰত্যাশা কৰে তাৰ বিপৰীতে গৈ মৌলিক উদ্ভাৱনমূলক কিবা সৃষ্টি লেখকে কৰিব পাৰে সৃষ্টিশীলতাৰ পৰিচয় দি। কিন্তু নতুনটো সৃষ্টিশীলতা দৰ্শোৱাটো টিকি থকা হ'ব পাৰিছেনে, সিও গুৰুত্বপূৰ্ণ কথা। সময় যোৱাৰ লগে লগে নতুনটোৰ অভিনিৱত্ব হেৰাই যাব পাৰে, এই সম্পৰ্কে সমালোচক তাত্ত্বিকসকলে আলোচনা কৰিছে। আমি জানো ভাষাৰ সৃষ্টিশীল ব্যৱহাৰ কেৱল লেখকেই নকৰে, দৈনন্দিন জীৱনৰ ভাষাতে অসাহিত্যিক মানুহৰ কথা বতৰাটো সৃষ্টিশীলতা দেখা যায়। সকলো মানুহে ইচ্ছা কৰিলে ভাষাৰ প্ৰয়োগত সৃষ্টিশীলতা দেখুৱাব পাৰে। লিখিত ভাষাত নতুনত্ব, সৃষ্টিশীলতা বহু প্ৰয়াসৰ, বহু কৰ্ষণৰ ফল। সেই ফল দেখোঁ স্বাভাৱিকতে ঘাইকৈ কবিতাত, তাৰপিছত গল্প আৰু উপন্যাসত। গল্পকাৰসকলে দেখুওৱা সৃষ্টিশীলতা অনুশীলন আৰু সজাগ উদাহৰণ, সজাগ সচেতন উদ্ভাৱনৰ ফল আৰু মনস্থিতি বস্তু জগতখনৰ প্ৰতি, অন্তৰ্জগতখনৰ প্ৰতি একান্ত নিজৰ ধৰণে সহাৰা দিয়াৰ তাগিদাৰ ফল। সৃষ্টিশীলতাৰ স্বৰূপ কি কবিতাৰ ক্ষেত্ৰত আমি জানো। আধুনিক যুগত কবিতা কথোপকথনৰ ভাষাৰ নিচেই ওচৰ চাপি আহে, তথাকথিত কাব্যিক শব্দ চয়ন, পয়েটিক ডিকশ্যন বৰ বেছি আলংকাৰিক ভাষা নহয়। ভাল কবিতাত বহুবলকিতা পৰিহাৰ কৰি মিতব্যয়িতাত জোৰ দিয়া হয়। আমি দেখোঁ ছিৰিয়াৰ কবি আদোনিছ বা ছুইডেনৰ কবি ট্ৰান্সফৰ্মেৰৰ গদ্যৰ ওচৰ চপা কবিতাৰ সাৱধানী শব্দ চয়ন। অসমীয়া কবিতাৰ ক্ষেত্ৰত মোৰ দৃষ্টিত কুৰি শতিকাৰ শেষভাগৰ আমাৰ অগ্ৰণী কবিসকলৰ পিছে পিছে আগুৱা কবিসকলে সৃষ্টিশীলতা দেখুৱাইছে, ভাৱ বস্তুৰ বৈচিত্ৰ আৰু ব্যাপ্তিৰ ক্ষেত্ৰত, সমসাময়িক বাস্তৱতাৰ প্ৰতি সঁহাৰি দিয়াৰ ক্ষেত্ৰত, আধুনিক জীৱনৰ বৈচিত্ৰময় অনুভৱ কল্পনাশীলতাৰে ধৰি ৰখাৰ ক্ষেত্ৰত, সমাজ বাস্তৱতাৰ গভীৰ অন্বেষণত আগ্ৰহী, সমাজমুখী, সচেতন আৰু ৰাজনৈতিক মতাদৰ্শৰ দ্বাৰা প্ৰভাৱিত কবিসকলে যোৱা তিনিটা দশকত বিৰল সৃষ্টিশীলতা নিৰ্মাণ নিদৰ্শন দাঙি ধৰিছে। এই ক্ষেত্ৰত ৰবীন্দ্ৰ চৰকাৰ, ৰবীন্দ্ৰ বৰা, জ্ঞান পূজাৰী, সদন্ত তাঁতী আৰু সমীৰ তাঁতী শেহতীয়া কবিতাৰ নিৰ্মাণ আৰু শব্দচয়নত সৃষ্টিশীলতাৰ পৰিচয় পোৱা যায়। উদাহৰণস্বৰূপে জ্ঞান পূজাৰীৰ ৰূঢ় বাস্তৱৰ প্ৰতি সঁহাৰিৰ ৰূপ এনেকুৱা, শ শ খেলো আহা, এশ হ'লে আকৌ আহা, শ শ খেলো আহা, তেজ জুই আকৌ আহা, শ শ খেলো আহা। জীৱন জগত সম্পৰ্কে নিজস্ব উপলব্ধি, নিজে দেখা বাস্তৱৰ বিচিত্ৰ ৰূপৰ প্ৰতি সঁহাৰি, একান্ত নিজা অভিজ্ঞতা অনুভৱৰ বিশ্লেষণ আৰু সেইবোৰ আনৰ বাবেও কোনো ৰূপত তাৎপৰ্যপূৰ্ণ বুলি পতিয়ন নিয়াৰ প্ৰচেষ্টাত দেখুওৱা সৃষ্টিশীলতাৰে অসমীয়া কবিতালৈ বৈচিত্ৰ অনাসকলৰ ভিতৰত অলপ জ্যেষ্ঠ কবি আনিছুজ্জামান আৰু কবিন ফুকনৰ পিছতে হয়তো আমি উল্লেখ কৰিব লাগিব নীলিম কুমাৰ, অনুভৱ তুলসী, ৰাজীৱ বৰুৱা, মনোজ বৰপূজাৰী আৰু তেওঁলোকৰ অলপ পিছৰ কবিসকলৰ সৃষ্টি। এওঁলোকে আৰু অজিত গগৈ, গংগামোহন মিলি, জীৱন নৰহৰ নিচিনা কবিয়ে জীৱন জগত সম্পৰ্কে নিজস্ব উপলব্ধি, পৰম্পৰাগত সাংস্কৃতিক সমলৰ আধুনিক সৃষ্টিশীল ব্যৱহাৰ কৰি ব্যক্ত কৰিবলৈ প্ৰয়াস কৰিছে। অনুভূতিৰ তীব্ৰতাই নহয়, জীৱনবোধৰ গভীৰতা আৰু ব্যক্তিগত অভিজ্ঞতা অনুভৱৰ প্ৰকাশত অসমীয়া ভাষাৰ কালিকা সৃষ্টিশীল ব্যৱহাৰৰ জৰিয়তে ইংগিতময়তাৰে এওঁলোকে নতুন সম্ভাৱনা মুকলি কৰিছে। মোৰ মতে মুনীন বৰকটকী লাভ কৰা, পদা লাভ কৰা নবীন কবিসকলে আমাৰ বাবে বহু সম্ভাৱনা কঢ়িয়াই আনিছে। আজি আলোচনাত সকলোৰে কথা নোকোৱাৰ বাবে যেন কবিসকলে বেয়া নাপায়, এতিয়ালৈকে 43গৰাকীয়ে বঁটা লাভ কৰিছে, 43গৰাকীৰ বিষয়ে ক'বলৈ গ'লে বহুত সময় যাব।
নবীন কবি মৃদুল হালৰ এটা কবিতা মই প্ৰসংগক্ৰমে এটা ইংৰাজী লেখাত উল্লেখ কৰিছোঁ। ৰাজীৱ বৰুৱাৰ কবিতাত কৌতুকময়তা বা ধেমালিৰ পূৰ মই সৃষ্টিশীলতাৰ নিদৰ্শন বুলি ভাবোঁ। দৈনন্দিন জীৱনৰ সাধাৰণ বাস্তৱতাৰ মাজতো ৰহস্যময়তাৰ প্ৰতি বৰুৱাৰ নিচিনা কবিসকল যিদৰে আকৰ্ষিত, জনজীৱনৰ বিপৰ্যয়ৰ প্ৰতি সহায় দিবলৈকো তেওঁলোক উন্মুখ যেন ভাৱ হয়। বৰ্তমান সময়ৰ বিশ্বৰ এগৰাকী আগশাৰীৰ আৰু জনপ্ৰিয় জাপানী লেখক হাৰুকি মুৰাকামীৰ এটা ডেৰ পৃষ্ঠাৰ গল্প আছে, নাম নিশা ৰেলৰ সুহুৰিৰ শব্দৰ বিষয়ে অথবা কাহিনী সাহিত্যৰ ফলপ্ৰসূতা। গল্পটো আৰম্ভ হৈছে এনেদৰে, ছোৱালীজনীয়ে ল'ৰাজনক সুধিছে, তুমি বাৰু মোক কিমান ভাল পোৱা? তেওঁ মানে ল'ৰাজনে এক মুহূৰ্ত ভাবিলে আৰু ল'ৰালৰিকৈ ক'লে, নিশা ৰেলৰ সুহুৰি যিমান ভাল পাওঁ সিমান। ছোৱালীজনীক সি আৰু কি কয় চাবলৈ নীৰৱে ৰৈ থাকে। ইয়াৰ আঁৰত নিশ্চয় কিবা এটা কাহিনী আছে, কাহিনীটো আপোনালোকে পঢ়িব। এটা অতি সাধাৰণ যেন লগা কথা বা অভিজ্ঞতাকো লেখকে নিজৰ সৃষ্টিশীল কল্পনাৰে সুন্দৰকৈ অধিক অৰ্থবহভাৱে উপস্থাপন কৰি তাত এটা অতিৰিক্ত তাৎপৰ্য যোগ দি পৌৰৱিক আনন্দ দিব পাৰে। তাৎপৰ্যপূৰ্ণ কিবা এটা ক'বলৈ সদায়ে যে বহু তথাকথিত কাব্যিক শব্দ, বহু আ অলংকাৰ ব্যৱহাৰ কৰিব লাগিব, তেনে কোনো কথা নাই বুলিয়ে ভাবোঁ। কবিতাৰ উপৰি চুটিগল্পৰ ক্ষেত্ৰতো চাগৈ ইয়াৰ উৎকৃষ্ট নিদৰ্শন পোৱা যায়। আজি আলোচনাত যোৱা 25 বছৰত মুনীৰ বৰকটকী বঁটা লাভ কৰা লেখকসকলৰ সৃষ্টিৰ আলোচনা আগবঢ়োৱা বিস্তৃতভাৱে আগবঢ়োৱা মোৰ সম্ভৱ নহয়, মোৰ সামৰ্থ্যও মোৰ নাই। কিন্তু এই কথা কৈ থ'ব লাগিব যে এই লেখকসকলে বিভিন্ন ৰূপত সৃষ্টিশীলতাৰ পৰিচয় দাঙি ধৰিছে। তেওঁলোকৰ মাজৰে অলপ জ্যেষ্ঠসকলে ৰবীন শৰ্মা, শিৱানন্দ কাকতি, মুনীন বায়ন, বিতুপন বৰবৰা, কুল শইকীয়া, ৰাজীৱ বৰুৱা, লুৎপা হানুম, চেলিমা বেগম, মণিকুন্তলা ভট্টাচাৰ্য, অজিত গগৈ, মনোজ বৰপূজাৰী, অৰিন্দম বৰকটকী, মৌচুমী কন্দলী আদিয়ে ইতিমধ্যেই লেখক হিচাপে প্ৰতিষ্ঠা লাভ কৰিছে। আন কেইগৰাকীও আশা কৰা মতে সৃষ্টিশীল হৈ আছে। মই কাৰো নাম বাদ নক'লে যাতে কোনো নাভাবে যে মই তেখেতসকলক ইতিমধ্যে এটা মান পাইছে বুলি মানে স্বীকাৰ কৰা নাই, তেনেকুৱা কথা নহয়। বহু বেছি পিছুৱাই নগৈ আমি যদি একবিংশ শতিকাত প্ৰকাশিত আমাৰ সমসাময়িক বা আমাতকৈ পিছৰ প্ৰজন্মৰ কেইগৰাকীমান লেখকৰ সৃষ্টিলৈ চাওঁ, আমি দেখোঁ সৃষ্টিশীলতা উৎকৃষ্ট নিদৰ্শন। উপন্যাসৰ ক্ষেত্ৰত নাম ল'ব পাৰি পূৰৱী বৰ্মদৈৰ ৰূপোৱালী নদী সোণোৱালী ঘাট, তেওঁৰ ইতিহাস পটভূমিত নিৰ্মিত কাহিনী কথকতা আৰু পৰিৱেশ নিৰ্মাণত সৃষ্টিশীলতা। অৰূপা পতংগীয় কলিতাৰ ফেলানীৰ তীব্ৰ সমাজ সচেতনতা, সমাজ বাস্তৱতা সূক্ষ্ম ৰূপায়ণ আৰু নাৰীবাদী দৃষ্টিকোণৰ বলিষ্ঠতাৰ বাবে। দেৱব্ৰত দাসৰ ধূসৰতাৰ কাব্য 2005 চনত আধুনিকতা উত্তৰ আধুনিকতাবাদী প্ৰয়োগৰ সফল প্ৰচেষ্টাৰ বাবে। ধ্ৰুৱজ্যোতি বৰা কথা ৰত্নাকৰত সমাজৰ অৱহেলিত বঞ্চিত অৱহেলিত শ্ৰেণীৰ লোকৰ জীৱনৰ অতি অন্তৰস্পৰ্শী আৰু তাৎপৰ্যপূৰ্ণ কথকতাৰ বাবে। আৰু ৰীতা চৌধুৰীৰ মাকাম 2010 তাৰ বিষয়বস্তুৰ নতুনত্বৰ বাবে। এয়া মাত্ৰ উদাহৰণ দাঙি ধৰিবৰ বাবেহে, সমালোচক হিচাপে মূল্যায়ন কৰিবৰ উদ্দেশ্য নহয়, আৰু তেনে মূল্যায়ন কৰাৰ যোগ্যতা মোৰ নাই। মই ভাবোঁ এইসকলে, এই লেখকসকলে সৃষ্টিশীলতাৰ সম্ভাৱনা উন্মোচিত কৰিছে। তেনেদৰে গল্পৰ ক্ষেত্ৰত সৃষ্টিশীলতাৰ সম্ভাৱনা মুকলি কৰি দিছে পিছৰ লেখক চামৰ লেখকৰ বাবে অনুকৰণ কৰিবৰ ঠিক কাৰণে ঠিক নহয়, তেওঁলোকৰ সৃষ্টিৰ পৰা প্ৰেৰণা লৈ আৰু তেওঁলোকক অতিক্ৰমী যোৱাৰ ইচ্ছা লৈ এইসকল লেখকে দেৱব্ৰত দাস, বিপুল খাটনিয়াৰ, মনোজ কুমাৰ গোস্বামী, ইমৰাণ হুছেইনৰ লগতে ৰবীন শৰ্মা, শিৱানন্দ কাকতি, বিতুপন বৰপৰা, কুল শইকীয়া, মণিকুন্তলা ভট্টাচাৰ্য, মৌচুমী কন্দলী আদিয়ে এওঁলোকে ইতিমধ্যে প্ৰতিষ্ঠা লাভ কৰিছে তেওঁলোকৰ সৃষ্টিশীলতাৰ বলত। আমাৰ বাবে আশাৰ কথা এয়ে যে এই বঁটা পোৱা লেখকসকলে, বিশেষকৈ তেওঁলোকৰ ভিতৰত বয়সত নবীন কামত প্ৰবীণখিনিয়ে পৰীক্ষা নিৰীক্ষা চলাবলৈ ভয় নকৰে। ভয়ৰ কথা এইবাবেই কোৱা হৈছে, অসমীয়া গল্প আলোচনা সমালোচনা এতিয়াও বহু পৰিমাণে পৰম্পৰাগত ধৰণে হৈ আছে বুলি ভাৱ হয়। হয়তো গল্প বা উপন্যাসৰ প্ৰকৃতি সম্পৰ্কে শেহতীয়া ধাৰণাৰ প্ৰয়োগ সম্পৰ্কে বৰ বেছি সচেতন নোহোৱাৰ বাবে সমালোচনাৰ ক্ষেত্ৰত বঁটা প্ৰাপক মুনীন্ময়ন আৰু দিগন্ত ওজা, অৰিন্দ বৰকটকী, দেৱভূষণ বৰা, জ্যোতি খাটৰীয়াই ইতিমধ্যে এটা স্তৰ অতিক্ৰম কৰিলে। সাহিত্য পাঠৰ নিৰ্বাচন অৰ্থাৎ ইণ্টাৰপ্ৰিটেশ্যন আৰু বাখ্যাত দেখুওৱা তেওঁলোকৰ সৃষ্টিশীলতাৰে ইতিমধ্যে কৈ আহিছোঁ। মুনীন বৰকটকী বঁটাৰে সন্মানিত হোৱাসকলৰ ৰচনাৰ আলোচনা এই চুমু আলোচনা সম্ভৱ নহয়। পিছে এটা কথা ক'ব খোজোঁ, অন্ততঃ যোৱা 2 দশকৰ আমাৰ সাহিত্যত দেখা যোৱা সৃষ্টিশীলতাৰ আভাস, বৈচিত্ৰৰ ধাৰণা আৰু ভৱিষ্যতৰ সম্ভাৱনাৰ ধাৰণা এই লেখকসকলৰ ৰচনাৰ অধ্যয়নে দিব পাৰিব। লেখকৰ সৃষ্টিশীলতা চেইডগিষ্ট অৰ্থাৎ যুগৰ বা সময়ৰ মেজাজ বা স্পিৰিটৰ দ্বাৰা প্ৰভাৱিত হ'ব পাৰে। এই ক্ষেত্ৰত পুনৰ ৰামধেনু যুগৰ কথা মনলৈ আহিছে। আমাৰ কিছুমানৰ মনত হয়তো 70ৰ দশকৰ
প্ৰগতিশীল সাহিত্য সৃষ্টিৰ পৰিৱেশলৈকো মনত পৰিব পাৰে। সৃষ্টিশীলতা একোটা যুগৰ বস্তুগত পৰিস্থিতিৰ ওপৰতো নিৰ্ভৰশীল হ'ব পাৰে। মুকলিমূৰীয়া বৌদ্ধিক চিন্তা চৰ্চাৰ বাবে সুচল পৰিৱেশত লেখকৰ সৃষ্টিশীলতাৰ বিকশিত হ'ব পাৰে। ৰামধেনু যুগটো নিঃসন্দেহে অসমীয়া সাহিত্যত অন্যতম সৃষ্টিশীল যুগ আছিল। কিয়? এইবাবেই যে স্বাধীনতাৰ পৰৱৰ্তী সময়ত বহু দিশৰ পৰা আশা ব্যঞ্জক আছিল, বহু নতুন উদ্যম গ্ৰহণ কৰিবলৈ লেখকসকল উৎসাহবোধ কৰিছিল। আজি তাৰ তুলনাত আমি যি পৰিস্থিতিত বাস কৰিছোঁ তাত সৃষ্টিশীল হ'বলৈকো সুবিধা নাথাকিব পাৰে। সৃষ্টিশীল হ'বৰ বাবে যি ধৰণৰ স্বাধীনতা লাগে সিও অনুপস্থিত হ'ব পাৰে। এই সময়ত পৰিস্থিতি সৃষ্টিশীলতা অনুকূল নহয় বুলি ধাৰণা হ'ব পাৰে বিভিন্ন কাৰণে। কিন্তু ব্যক্তি প্ৰতিভাই, লেখকৰ ব্যক্তি প্ৰতিভাই প্ৰত্যাহ্বান গ্ৰহণ কৰি তেনে সীমাবদ্ধতা দেই যাব পাৰে, দেই যাবৰ প্ৰয়াস কৰিবও লাগে। তাৰ বাবে যি সাধনাৰ চৰ্চা লাগে সি আমাৰ পৰিৱেশত সহজে হয়তো পোৱা নাযাব। বৰ্তমানৰ যুগটো বহু পৰিমাণে হয়তো আশাভংগৰ যুগ বুলিও কিছুমানে ভাবিব পাৰে। সমাজৰ যি পৰিৱৰ্তন এটা সময়ত অন্ততঃ 20-30 মানত মানুহে আশা কৰিছিল সেইটো ফলৱৰ্তী নহ'ল। এতিয়া সৃষ্টিশীল হ'ব খোজাসকলৰ বাবে দেশৰ বিশ্বৰ পৰিস্থিতি কেনেকুৱা সেই কথাও বিচাৰ কৰি চাব লাগিব। সৃষ্টিশীলতাৰ ক্ষেত্ৰত সম্ভাৱনা যেনেকৈ আছে প্ৰত্যাহ্বানো সদায় থাকে। কিমান বেছি সৃষ্টিশীল উদ্ভাৱনশীল হ'ব পাৰে? এফালে ডিজিটেল বিপ্লৱ, নগদবিহীন অৰ্থনীতি, আনফালে বৃহৎ সংখ্যকৰ বাবে জীৱন ধাৰণৰ ন্যূনতম মান নিশ্চিত কৰাও সম্ভৱ হোৱা নাই। বিশ্বজুৰি পুঁজিত আগ্ৰাসনৰ ফলত বৈষম্য বাঢ়িহে গৈছে। পৰিৱেশ ভয় লগা ধৰণে বিনষ্ট হ'বলৈ লৈছে। ক'ৰবাত আকৌ এফালে বিজ্ঞান প্ৰযুক্তিৰ অভাৱনীয় প্ৰসাৰ, আনফালে আৰু পুৰণি বিশ্বাস, অমানৱীয় জাতি বৰ্ণ বিদ্বেষৰ একেবাৰে আধুনিকতা বিৰোধী প্ৰভাৱ। এফালে ইণ্টাৰনেট আৰু তথ্য প্ৰযুক্তিয়ে কঢ়িয়াই অনা সম্ভাৱনা, ভাৰ্চুৱেল ৰিয়েলিটি, কৃত্ৰিম বুদ্ধিমত্তাৰ বিকাশ আদিৰ ফলত আমাৰ চিনাকি পৃথিৱীখন এফালে দ্ৰুতগতিত সলনি হৈ যাব লাগিছে। দুৰ্ভাগ্যবশতঃ সলনি হ'ব লাগিছে কেৱল অৰ্থনৈতিক, সামাজিকভাৱে কিছু সবলখিনিৰ বাবেহে, বঞ্চিত অৱহেলিত সংখ্যাগৰিষ্ঠতাৰ বাবে নহয়। অন্ততঃ আমাৰ বাস্তৱতাত সেইবাবে সৃষ্টিশীল আৰু প্ৰাসংগিকভাৱে সৃষ্টিশীল হৈ ৰোৱাটো এক প্ৰত্যাহ্বান। ইফালে ছপা কিতাপৰ সমান্তৰালভাৱে ই বুকৰ প্ৰচলন হ'ব লাগিছে। সাহিত্য সৃষ্টিৰ মাধ্যম আৰু ধৰণো সলনি হ'বলৈ গৈ আছে। তথাপি কিন্তু সম্ভাৱনা শেষ হৈ যোৱা নাই। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অসমতে সুদীৰ্ঘ সাংস্কৃতিক সাহিত্যিক পৰম্পৰা অব্যাহত আছে আৰু ই বাহিৰৰ পৰা অহা নানা অশুভ প্ৰভাৱ আৰু পশ্চাদমুখী চিন্তা, কাৰ্য, ক্ৰিয়াকলাপ স্বত্বেও মানৱীয় প্ৰমূল্যসমূহ ধৰি ৰাখিছে। আমাৰ সাহিত্যত সেইবোৰ গভীৰলৈকে পঠিত হৈ আছে। আধুনিকতা পলমকৈ আহিলেও আমাৰ সমাজ জীৱন, আমাৰ জনমানস বহু পৰিমাণে আধুনিকতাৰ অভিজ্ঞতাৰ দ্বাৰা প্ৰভাৱিত। আমাৰ সমাজখনত গণতান্ত্ৰিক, ধৰ্মনিৰপেক্ষ ঐতিহ্যৰ পুতন কম বুলি ক'ব নোৱাৰি। এইবোৰেই নতুন সৃষ্টিৰ সৃষ্টিশীলতাৰ ক্ষেত্ৰখন প্ৰস্তুত কৰিয়েই ৰাখিব বুলি ধাৰণা হয়। প্ৰত্যাহ্বান বিশ্বৰ সকলো সমাজলৈকে আহিব লাগিছে। পুঁজিৰ হৃদয়হীন আগ্ৰাসনৰ পৰা এফালে হাজাৰ হাজাৰ উপগ্ৰহক পৃথিৱীৰ নিচেই ওচৰত স্থাপন কৰি একেবাৰে আটাইতকৈ ভিতৰুৱা অঞ্চলৰ গঞাক সহজে ইণ্টাৰনেটৰ জালেৰে ঘেৰি ধৰিবলৈ বিচৰা হৈছে। আনহাতে অনাহাৰ, অবিদ্যা, অশিক্ষা, অস্বাস্থ্যই আমি যাক লৈ সাহিত্য ৰচিব খোজোঁ সেইসকলৰ জীৱন বিনষ্ট কৰিবলৈ ৰাষ্ট্ৰই ৰাষ্ট্ৰক্ষমতাই উঠিবই লাগিছে। গতিকে সঁচাকৈ অৰ্থবহভাৱে সাহিত্য চৰ্চা কৰিব খোজাসকলে আগৰ যিকোনো সময়তকৈ সৃষ্টিশীল হ'বলৈ সাহসী হ'ব লাগিব। মুনীন বৰকটকী বঁটাই আমাৰ প্ৰতিভাশালী লেখকসকলক সেই সাহস, সেই দৃঢ়তা দিব বুলি আশা কৰিলোঁ। ধন্যবাদ। গঠনমূলক বক্তৃতাৰে শ্ৰোতা দৰ্শকৰ মন আলোড়িত কৰা শ্ৰদ্ধাৰ মদন শৰ্মা ছাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলো। দৰ্শক শ্ৰোতাৰ দৰ্শকৰ পৰা যদি কিবা প্ৰশ্ন আছে পাঠিব পাৰে। কাকলি, এতিয়ালৈকে একো প্ৰশ্ন দেখা পোৱা নাই, গতিকে পৰৱৰ্তী কাৰ্যসূচীলৈ যাবলৈ অনুৰোধ কৰিলো। আমাৰ পৰৱৰ্তী কাৰ্যসূচী গ্ৰন্থ পূৰ্বাৱলোকন। আগবঢ়াব বিশিষ্ট সমালোচক শ্ৰী জ্যোতি খাটনিয়াৰ ডাঙৰীয়া। প্ৰশ্ন আছে?
কাকলি এটা প্রশ্ন দেখা পোৱা গৈছে। রত্না দাসে সুধিছে, লেখকৰ সমাজ সচেতনতা তেখেতৰ সৃষ্টিশীলতাৰ মাজতেই বিচৰণ কৰা উচিত বুলি ভাবে নে তেখেতৰ ব্যক্তিগত জীৱন যাপন তথা চিন্তা ভাৱনাটো ই প্ৰকট হোৱাটো উচিত বুলি ভাবে। বিভিন্ন সময়ত বিভিন্ন গল্পকাৰে চৰিত্ৰৰ সূক্ষ্ম আৰু নিৰপেক্ষ বিশ্লেষণেৰে আপ্লুত কৰে যদিও ব্যক্তিগত জীৱনত কেতবোৰ স্পৰ্শকাতৰ ঘটনা চোৱাৰ ক্ষেত্ৰত লেখকৰ সেই বিচক্ষণতা কেতিয়াবা ধৰা নপৰে, তেতিয়া অলপ বিমূৰত পৰো। স্বৰাজপ্ৰদ শৰ্মাদেৱে এই বিষয়ত কিছু আলোকপাত কৰিলে কৃতাৰ্থ হম। খুবেই ভাল লগা অনুষ্ঠান, অংশগ্ৰহণ কৰিবলৈ পাই সুখী হৈছো। এই প্ৰশ্নটো কৰিছে ৰত্না দাসে। শৰ্মা ছাৰ, আপুনি প্ৰশ্নটো দেখা পাইছেনে বাৰু? তেওঁৰ সেই কমিটমেণ্ট বা তেওঁৰ সেই সমাজমুখিতা বা তেওঁৰ সেই কনচাৰ্ণ কিছু পৰিমাণে ব্যক্তি হোৱা উচিত নহয় জানো, মই জানো ভাবো উচিত এই মানুহ যে থাকে লেখকে গৈ আৰু সকলো অভিভাৱকে কৰিব নোৱাৰে, কিন্তু মই যি ধৰণৰ কথা কৈছো সেই কথাত মই কেতিয়াবা ঘটনা চোৱাৰ ক্ষেত্ৰত লেখকৰ এটা চেঞ্চিটিভিটি এটা থাকিব লাগে বুলি মই ভাবো, সেইটো মোৰ বিশ্বাস। আৰু প্ৰশ্ন দেখা নাই কাকলি, আগবাঢ়িব পৰা পৰৱৰ্তী কাৰ্যসূচীলৈ। ধন্যবাদ গোপাল, আমি আমাৰ পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়িছো। আমাৰ পৰৱৰ্তী কাৰ্যসূচী অনুযায়ী গ্ৰন্থ পূৰ্বাৱলোকন আগবঢ়াব বিশিষ্ট সমালোচক শ্ৰী জ্যোতি খাটনিয়াৰ ডাঙৰীয়াই। এই চেগতে খাটনিয়াৰ দিৱস শ্ৰী মদন শৰ্মা ছাৰৰ বক্তৃতাৰ আধাৰত তেখেতৰ উপলব্ধি চমুকৈ প্ৰকাশ কৰিবলৈ আমি এটা বিশেষ অনুৰোধ কৰিলো। ধন্যবাদ জ্যোতিকা। জ্যোতি আনমিউট কৰি লোৱা, জ্যোতি মিউট হৈ আছে তোমাৰ। শুনিছা এতিয়া? হৈছে, হেল্ল' শুনিছা? এতিয়া শুনিছো, ধন্যবাদ কাকলি, শুনা পাইছো। হয়, মুনীন বৰকটকী সাহিত্য ন্যাসৰ সকলো উদ্যোক্তাক ধন্যবাদ জনাইছো দুআষাৰ ক'বলৈ সুযোগ দিয়াৰ বাবে। অধ্যাপক মদন শৰ্মা ছাৰে তেখেতৰ তথ্য সমৃদ্ধ আৰু চিন্তাপ্ৰসূত উপস্থাপনেৰে যিখিনি কথা আমাৰ আগত দাঙি ধৰিলে সেইখিনি সঁচাকৈয়ে আমাক বহুদিনলৈ চিন্তাৰ খোৰাক যোগাই আহিব। তেখেতে কৈছে আৰু তেখেতে অতি গুৰুত্বপূৰ্ণভাৱে উল্লেখ কৰিছে যে সৃষ্টিশীলতা অকল লেখকৰ মাজতেই থাকিব লাগিব বুলি কথা নাই, সৃষ্টিশীল মন এটা অন্যান্য মানুহৰ মাজতো থাকিব পাৰে আৰু তেওঁ লিখক নহ'বও পাৰে, এইটো এটা বৰ বিশেষভাৱে প্ৰাসংগিক কথা। দ্বিতীয়তে তেখেতে আৰু এটা কথা এই বক্তৃতাটোত আঙুলিয়াই দিছে যে পৰিৱৰ্তনৰ যিটো সময় আহিছে আৰু সেই পৰিৱৰ্তনৰ সময়ৰ সৈতে লেখক বা সৃষ্টিশীল লোকসকলৰ চিন্তাৰ জগতলৈ যিবিলাক পৰিৱৰ্তনৰ ঢৌ নামি আহিছে, তেওঁ গদ্যৰ ক্ষেত্ৰত উদাহৰণ আনিছে সৌৰভ কুমাৰ চলিহাৰ, ইটালীয় কেলভিনৰ যিখন উপন্যাসৰ মাজৰ চেপ্টাৰবিলাক নাই বুলি কৈছে, মুৰাকামীৰ ডেৰ পৃষ্ঠাৰ গল্পৰ কথা কৈছে। এই যে যিটো পৰিৱৰ্তন আহিছে এই পৰিৱৰ্তনটো কিয় আহিল, কেনেকৈ আহিল, কি ধৰণে হ'ল, তাৰ কিছু তেওঁ ইংগিত দিছে। আৰু কোভিড মহামাৰীৰ সময়ত আমাৰ সমাজ জীৱনলৈ অহা পৰিৱৰ্তনবিলাকৰ কথাও তেখেতে কিছু আঙুলিয়াই গৈছে। আৰু তেখেতে আৰু এটা কথা দেখুৱাইছে যে পুঁজিৰ যিটো অগ্ৰাসন, প্ৰিডিয়েটৰী যিটো ৰোল কেপিটেলৰ, আৰু ইয়াৰ ফলত আমাৰ জীৱনলৈ আৰু আমাৰ চিন্তালৈ হঠাৎ নামি অহা পৰিৱৰ্তনবিলাক আমি চকুৰ আগত দেখিছোঁ যে দৰিদ্ৰসকল অধিক দৰিদ্ৰ হৈ গৈছে, ধনীসকল অধিক ধনী হৈ গৈছে, দৰিদ্ৰ আৰু ধনীৰ মাজৰ সীমাৰেখাডাল দিনক দিনে বাঢ়ি গৈছে। যদিও অৰ্থনৈতিক পৰিসংখ্যাই এনেকুৱা কথা সাব্যস্ত নকৰে বা বহুত সময়ত পৰিসংখ্যাবিলাকে অন্যান্য ধৰণৰ কথাহে ক'ব খোজে, কিন্তু বাস্তৱৰ পৃথিৱীত আমি দেখোঁ যে আমাৰ কিছু নাটনি সদায় আমাৰ বাঢ়ি আহিছে আৰু এই নাটনিবিলাকেও সাহিত্যশীল এজন সংবেদনশীল মানুহৰ মনত
নিশ্চয় গভীরভাবে প্রভাব পেলায়। গতিকে মদন শর্মা স্যারের এই বক্তৃতাটো, যেটো বক্তৃতাত লিখকর সামাজিক চেতনা, লিখকর সৃষ্টিশীলতার মূল্যায়ন করেছে, মুনীন বৰকটকী সাহিত্য বঁটা পোৱা কিছু লোকর বিষয়ে, তেওঁলোকৰ সাহিত্য সম্পদবিলাকৰ বিষয়ে তেওঁ উনুকিয়াই গৈছে, তার উল্লেখ করেছে, তার এক দ্রুত খতিয়ান তেওঁ দিবলৈ চেষ্টা করেছে, সময়ৰ বা বিভিন্ন পরিস্থিতিত সম্পূর্ণভাবে কৰিবলৈ সেইটো হয়তো তেখেত সম্ভব হোৱা নাই, তেখেতে সেইটো নিজেই স্বীকার করেছে। কিন্তু তেখেতৰ যিটো সামগ্রিক দৃষ্টিভঙ্গী আৰু সেই দৃষ্টিভঙ্গীর মাজেৰে তেখেতে যিবিলাক বাগধারালৈ ডিসকোর্স বা যিবিলাক প্রপোজিশন বা কনক্লুজন আমার মাজলৈ আনিছে, সেই কথাবিলাক কিন্তু সঁচাকৈ চিন্তা কৰিবলগীয়া। মই তেখেতক ধন্যবাদ জনাইছো এনেকুৱা এটা চিন্তাকর্ষক বক্তৃতা এই ডিজিটাল প্লেটফর্মত প্রদান করার বাবে। এতিয়া আমি গ্রন্থ সমূহের বিষয়ে কিছু কথা কোম। আমি আসলে গ্রন্থ উন্মোচনের কথাই ভাবিছিল, কিন্তু কোভিড পরিস্থিতিত করব পৰা নাই, গতি আমি পূর্ব আলোকন করবলে চেষ্টা করি। গতি মই হোস্টক অনুরোধ করিম যাতে প্রথম প্রদীপ আচার্য স্যার আর মীনাক্ষী বৰকটকী বাইদেউয়ে যুটিয়াভাবে সম্পাদনা করা গ্রন্থখনের বেতুপাত আমাক দেখায়, তেতিয়া মই সেই গ্রন্থখনের বিষয়ে দুআষাৰ কবলৈ ভাল পাম। এই গ্রন্থখনের নাম আনচার্টেড উইভার্স, এখন পেপিরাসে প্রকাশ করে উলিয়াইছে। আর অহা বছর যেতিয়া মুনীন বর্ষ এই কোভিড পরিস্থিতি হাম কাটিব, আমি যেতিয়া সকলো ফিজিক্যালি অংশগ্রহণ করব পাৰিম, তেতিয়া আমি এখন গ্রন্থ পড়িবলৈ হাতত সুযোগ পাম। এই গ্রন্থখনত 2005 চনৰ পৰা 2014 চনলৈকে এই 10 বছৰৰ মুনীন বৰকটকী বঁটা বিজয়ীসকলৰ রচনার এখন এটা ইংরাজী টাঙরণ প্রস্তুত করা হৈছে। ইয়াৰ আগতেও তেখেতসকলে এখন কৰিছে, সেইখন উইনার্স হল, যাত 1995 চনৰ পৰা 2004 চনলৈকে সেই 10 বছৰ আছিলে, এখন তার পরবর্তী পর্যায়। আর মই আশা করো যে তেওঁলোকে আৰু পিছত এনেকৈ কৰি যাব। আৰু এইখিনি রচনারাজির ইংরাজী ভাষাত উপস্থাপন অত্যন্ত গুরুত্বপূর্ণ, কারণ আজি মাত্র দুদিন আগতে অধ্যাপক আন এজন বিশিষ্ট সমালোচক ডক্টর গোবিন্দ শর্মায় আঙুলিয়াই দিছে আসাম ট্রিবিউনত প্রকাশিত প্রবন্ধ এটাত, যে অসমীয়া মানুহৰ লিখনিবিলাক যেতিয়ালৈকে ইংরাজি ভাষাত নাহে আর অসমীয়া সৃষ্টিশীল লোকসকলে ইংরাজি ভাষাত লিখিবলৈ নকয়, তেতিয়ালৈকে আমার এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ সংযোগৰ কথা নাথাকিব। আৰু মুনীন বৰকটকীয়েও নিজৰ এটা প্ৰবন্ধত দেখুৱাইছিল যে অসমীয়া মানুহে সদায় নিজৰ কথাটো জানি মনে মনে থাকে বা সন্তুষ্ট হয়, তাৰ ফলত সৰ্বভাৰতীয় বা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমাৰ উপস্থিতি বা আমাৰ অস্তিত্ব সাব্যস্ত কৰাৰ ক্ষেত্ৰত কিছু কঠিনতাৰ সৃষ্টি হয়, সেইবিলাক আমি চকুৰ আগৰ পৰা আঁতৰত থাকি যায়। গতিকে অধ্যাপক প্ৰদীপ আচাৰ্য আৰু মীনাক্ষী বৰকটকী বাইদেউয়ে কৰা এই প্ৰচেষ্টাৰ নিশ্চয় এটা সুকীয়া মূল্য থাকিব, আর অসমীয়া ভাষা সাহিত্যৰ মূল্যায়নৰ ক্ষেত্ৰত ভবিষ্যৎ প্ৰজন্মৰ বাবে এইখন গ্রন্থ অত্যন্ত আদরণীয় আর উৎকৃষ্ট বলে বিবেচিত হব। মই এতিয়া দ্বিতীয় গ্রন্থখনৰ ফালে আহিব খোজো। আপোনালোকে স্ক্রিনত দিব দ্বিতীয় গ্রন্থখন মূলত হৈছে মুনীন বৰকটকী বঁটাৰ সাহিত্য বঁটা 25 বছৰ হৈ গৈছে, গতিকে এই সৃষ্টিসমূহৰ এটা নির্বাচিত সংকলন, সিলেক্টেড ফর্মত আমি কৰিবলৈ চেষ্টা কৰিছিল। আৰু সেইটো কৰিবলৈ যাওঁতে আমি 1995 চনৰ পৰা লৈছিলো। আমাৰ কুশল দত্তই কৈয়ে গৈছে যে মুনীন বৰকটকী বঁটা প্ৰথমবাৰ পাইছিলে ৰবীন শৰ্মা আৰু শিবানন্দ কাকতিয়ে, তেওঁলোকৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে যিসকলে এই বঁটা পালে, অংকুৰ ৰঞ্জন ফুকন, মনোৰঞ্জন বৰী, তেওঁলোকৰ আমি আটাইবিলাকক সাঙুৰি, ৰাজীৱ বৰুৱা, অনুভৱ তুলসী, কুল শইকীয়া, বিতুপন বৰবৰা, মুনীন বৰা, অৰিন্দম বৰকটকী, মৌচুমী কন্দলী, কুশল দত্ত, যিমানবিলাক আছে 46 জন প্রায়, গতিকে এইসকলের 40ৰো অধিক গ্রন্থ, 40ৰো অধিক বঁটা বিজয়ী, এই সকলের মাজের পর আমি একটা নির্বাচন করবলে চেষ্টা করছো এই গ্রন্থখনত। আর এই গ্রন্থখনও তেনেকে কোভিড পরিস্থিতি হাম কাটিলে এই গ্রন্থখন আমি পঢ়ুয়ের হাতত তুলি দিব পারি। এই নির্বাচন করতে দুটা কথা চাওয়া হয়েছে, প্রথম কথাটা হয়েছে যে প্রতিনিধিত্বমূলক রচনা হয়নে নহয়, আর দ্বিতীয় কথাটা চাওয়া হয়েছে যে তেওঁলোকে পিছৰ পর্যায়ত লিখি থকা লিখনিসমূহৰ সৈতে এটা কন্টিনিউটিৰ ধাৰণা, এটা ধাৰাবাহিকতাৰ ধাৰণা এই নিৰ্বাচনত দিবৰ চেষ্টা কৰা হৈছে। এইটো কৰাৰ এখন ওলোৱাৰ পিছত নিশ্চয় পাঠক সমাজে আদৰি ল'ব। ইয়াৰ নাম ৰখা হৈছে দৃষ্টি আৰু সৃষ্টি। ধন্যবাদ। এতিয়া আমি তৃতীয় হেৰিখনলৈ আহোঁ। তৃতীয়খন হৈছে বৰকটকীৰ পম খেদি, শিশিৰ বসুমতাৰী, এখন এখন গ্ৰাফিক ধৰণৰ প্ৰেজেণ্টেশ্যন অসমীয়া ভাষাত,
আৰু ইয়াৰ লগত এটা অডিঅ' ভিজুৱেল প্ৰেজেণ্টেশ্যন আছে। অডিঅ' ভিজুৱেল প্ৰেজেণ্টেশ্যনৰ যোগেদি আমি সুন্দৰকৈ এই গ্ৰন্থখনৰ পটভূমি, ইয়াৰ অৱতাৰণা আৰু ইয়াৰ প্ৰয়োজনীয়তা এইখিনি আমি জানিব পাৰিম। মই আশা কৰোঁ যে সেই অডিঅ' ভিজুৱেল প্ৰেজেণ্টেশ্যন এতিয়া দেখুওৱা হ'ব আৰু সেইটোৰ জৰিয়তে আমি গ্ৰন্থখনিৰ ভিতৰত এটা ভুমুকি মাৰিব পাৰিম। ধন্যবাদ। শিশিৰ বসুমতাৰীৰ কিতাপখনো অহা বছৰ নিৰ্দিষ্ট সময়ত মুনীন বৰকটকী বঁটা, সাহিত্য বঁটা প্ৰদান অনুষ্ঠানৰ সময়তেই নিশ্চয় আমি পঢ়ুৱৈৰ হাতত তুলি দিব পাৰিম। আৰু এই গ্ৰন্থখনিৰ যিটো গ্ৰাফিকেল প্ৰেজেণ্টেশ্যন, সেইটো অত্যন্ত আকৰ্ষণীয় বুলি মোৰ ধাৰণা হৈছে। আৰু আমি আশা কৰোঁ পঢ়ুৱৈ সমাজে এই গ্ৰন্থখনি পঢ়ি, এই গ্ৰন্থখনিৰ সৈতে ইণ্টাৰেকশ্যনত আহি, এই গ্ৰন্থখনিৰ জৰিয়তে মুনীন বৰকটকীদেৱৰ ব্যক্তিত্বৰ আৰু তেখেতৰ মনোজগতৰ মাজত শক্তিশালী হৈ থকা ভাৱধাৰাসমূহৰ বিষয়ে জানিবলৈ এক বিশেষ সুযোগ পাব। ধন্যবাদ। কাকলি, এতিয়া আপুনি পৰৱৰ্তী অনুষ্ঠান আৰম্ভ কৰিব। ধন্যবাদ জ্যোতিকা, ইমান সুন্দৰ উপস্থাপন, নিশ্চয়কৈ আমাৰ পঢ়ুৱৈ সমাজ উপকৃত হ'ব। সেই জ্যোতি খাটনীয়া ডাঙৰীয়ালৈ আন্তৰিক শুভেচ্ছা থাকিল আৰু থাকিল। ইতিমধ্যে আমি আহি আমাৰ কাৰ্যসূচীৰ শেষৰ ভাগত উপনীত হৈছোহি। শেষৰ ভাগত আমাৰ আজি কাৰ্যসূচী বিষয়বস্তু হল শলাগৰ শৰাই। সভাৰন্তত মুনীন বৰকটকী স্মাৰক ন্যাসত 25 বছৰ পূৰ্তি উপলক্ষে অনুষ্ঠিত আজিৰ এই ৰূপালী জয়ন্তীৰ বিশেষ বক্তৃতা অনুষ্ঠানটি সুচাৰুৰূপে কাৰ্যকৰী হোৱাত সহায় কৰা সদাকৈ ব্যক্তিসকললৈ শলাগৰ শৰাই আগবঢ়াব বিচাৰিছো। পোনপ্ৰথমে মুনীন বৰকটকী স্মাৰক ন্যাসৰ তৰফৰ পৰা আজিৰ সভাৰ মধ্যমণি শ্ৰী মদন শৰ্মা ছাৰক আন্তৰিক শ্ৰদ্ধা তথা কৃতজ্ঞতা জ্ঞাপন কৰিছো। এক সাৱলীল আৰু গঠনমূলক বক্তৃতাৰে আমাৰ সভাৰ সৌষ্ঠৱ বৃদ্ধি কৰাৰ বাবে তেখেতলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছো। মুনীন বৰকটকী সাহিত্য বঁটাৰ গ্ৰন্থ আৰু গ্ৰন্থকাৰৰ ওপৰত চমু পৰিচয় দাঙি ধৰা বিশিষ্ট কবি শ্ৰী কুশল দত্ত ডাঙৰীয়ালৈ আমি ন্যাসৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছো। গ্ৰন্থ পূৰ্বাৱলোকনেৰে আমাৰ চিন্তা চৰ্চাক নৱৰূপ দিয়া বিশিষ্ট সমালোচক শ্ৰী জ্যোতি খাটনীয়া ডাঙৰীয়ালৈ ন্যাসৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছো। এক বিশেষ কৃতজ্ঞতা জ্ঞাপন কৰিব বিচাৰিছো গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ সঞ্চালক শ্ৰী ৰাজীৱ বৰুৱা ডাঙৰীয়া আৰু শ্ৰী কুশল দত্ত ডাঙৰীয়া, তেওঁলোকৰ সক্ৰিয় সহায় সহযোগিতাৰ বাবে সদায় কৃতজ্ঞ হৈ ৰম। অনুষ্ঠানৰ আৰম্ভণিৰ পৰা শেষলৈ কাৰিকৰী আৰু প্ৰায়োগিক দিশত আমাক ইমান সুন্দৰভাৱে সহায় কৰা শ্ৰী নীল কাশ্যপলৈ
আন্তরিক শুভেচ্ছা আর সদৌশেষত আজির সভাত অনলাইন যোগে উপস্থিত আমার আমার অনুষ্ঠানটি সফল রূপ দিয়া সমূহ দর্শক শ্রোতালয় মুনীন বরকটকী স্মারক ন্যাসর তরফৰ পৰা বিশেষভাবে কৃতজ্ঞতা জ্ঞাপন করছো। আপনার আন্তরিক আর সক্রিয় সহযোগিতায় সচাকই আপ্লুত করলে আপনার সকলো আন্তরিক আর ধন্যবাদ থাকি। এইখিনিতে উল্লেখ করব বিচাৰিছো যে বিগত বছরবর মুনীন বরকটক স্মারক ন্যাসে মুনীন বরকটকী বঁটা প্রদান অনুষ্ঠান কায়িকভাবে আয়োজন করে আহিছে, কিন্তু সাম্প্রতিক পরিস্থিতি ভয়াবহতার প্রতি লক্ষ্য রাখি এই বছর ন্যাসে বিকল্প পদ্ধতি ব্যবহার করবলগিয়া হয়েছে। আমি আশা করছো 2021 সনত আমি আকো কায়িকভাবে এই বঁটা প্রদান অনুষ্ঠান অনুষ্ঠিত করবলৈ সক্ষম হম। বিগত দিনবোৰৰ দৰে আমাৰ সকলোৰে দিনবোৰ পুনৰ সেউজীয়া হওক তাৰেই কামনাৰে আমাৰ আজিৰ এই সভা ভংগ কৰিছো। ধন্যবাদ। আমাৰ ফালৰ পৰা নমস্কাৰ জনাইছো। ধন্যবাদ।